Hi, Tunuba. Hi, I'm Nabanita. Hi, Anima. Hi, Nilakhi. Good morning, Nilakhi. So, kune wana saya sapna laga comment kori jabar pailet join hoi jabar hunkale hunkale. Hi, Susmita. Hi, baki khabar mur bhal ektam. Susmita, tumar khabar. Hi, ba. Hi, Sumi. Hi, good morning. Good morning, Vanu. Good morning. Hi, ba. Hi, Nirmali. हाय आहे गलो ओके रूमी बहुत मस्त लग रही हो सदीक गुड मॉर्निंग प्रकाश गुड मॉर्निंग प्रणामिका हाय बा हाय काजुश्री हाय पोपी मुनमी गुड मॉर्निंग मुनमी हाय जूनिया लेसा थैंक यू रूबी सो कोने कोने सा कमेंट करी जब आपन लके जूनिया बा जनी थैंक यू मुनु कमेंट करी जब पारे शेयर करी जब शेयरिंग अपनी बहुत धुनिया बा थैंक यू जूरी हाय गुड मॉर्निंग महेश्वर अपना शेयर करी जब शेयरिंग लॉटरी चलि मोर लैंग लंग लॉटरी तो अलग लेंदी हम मैंने अपना जी दुर्गा पूजा पीछे रिजाल्ट दिया हम और अपना जी पा पूरा रूपर बस्तु पा सो सोने शेयर करी जब काउंटिंग अलमोस्ट बहुत खी काउंटिंग हाय बा हाय माया हाय बा की खबर आज तुमक बहुत क्यूट लगे थैंक यू दिजू सो मोर नम्बर तो मैं इतने पिन पोस्ट कर दी अपना जब बुकिंग कराए देन अपना बुकिंग कर पाए 233-6549 यू मोर नम्बर है मैं पिन पोस्ट कर दी अपना पारे क्या जो अपना क्वेरीज से नल थे सोलगा थे देन सरी ना सो आपनालोक किबा क्वेरीज एंड ऑल थाके बा किबा आपनालोक लोब बिचारे बा हेबो टिटल आपनालोक पिन पोस्ट कर नंबर दत करिब पारे बट शेयरिंग लॉटरी तो जितु होबो हेतु म बेलेग नंबर दत दिसु तातु करिब पारे बा इन केस आपनार जदि तात नंबर दत नाय देन यू कैन आल्सो शेयर हियर आल्सो सो के जॉइन होइलक हैप्पी की होइसे बुझि पालना बहुतर उसी गलो सॉरी दे हैप्पी नवमी बा और सेम टू यू पुरोवी एक्चुअली दुर्गा पूजा कितिया हेटुके गम नपा एक्चुअली मो एबोल लगे लगे पूजा कथा गमे नपा जुनिया लगे बहुत थैंक यू प्रकाश एने के अननेसेसरी कमेंट अहबूर अलग ब्लक कर इने मोर ये अक लेतरा हो जाए मैंने बा अपना बहुत भल लगे थैंक यू निकु आज नकवे लाइव आकवे लाइव आपन बहुत भलने बा हेपी दुर्गा पूजा सेम टू यू मौसुमी एंड इन एडवांस हेपी दुर्गा पूजा टू ऑल ऑफ यू फ्रॉम राजश्रीज कलेक्शन मोर फल अपना दुकान कत आस मोर दुकान हवाए ना दुकान अपने दुकान सोकाले मैं इतना लाइव आम दुकान हमें चिंता नक दुर्गा पूजा पीछे मैं दुकान ओपेनिंग करूँ हाय बा गुड मॉर्निंग तुम्हार भलने मोर भल मोर भल भायलिना एकदम खबर भल तुम लोग सबरे खबर के तुम लोग अपर के हाय बा गुड मॉर्निंग बहुत कमेंट गुस गए फास्ट सॉरी दे मैं एकदम मैं पढ़वे पड़ा ना वेरी स्मार्ट बा थैंक यू लतिका गुड मॉर्निंग मामू गुड मॉर्निंग अपना गहनाबूर बहुत धुनिया है थैंक यू पपी के लिए अहान जान कमेन्टबूर स्कीप हो गई दुर्गा पूजा हेपी दुर्गा पूजा बैदे सेम टू यू अल बिरला सेम टू यू हेपी पूजा बा हेपी पूजा सेम टू अंधार हो आसे क्यों आज अंधार लगे नी बार ओके चाई बार मैं चाय लो हाय बा गुड मॉर्निंग मधुस्मिता हाय मधुस्मिता इतना पोहर से ना अपना जानवसन एक्चुअली मोर कार्टेन मरा आटो कारण सके अंधार लगे इतना कार्टेन खुली दी पर्सनल चेनेल तो पूजार बजार देखा दे बा हूँ पुरभि पर्सनल चेनेल न पूजा बजार और कई मैंने जो कथ आए मैं पार्सनल चेनेल जो अपने चाय सब्सक्राइब एट दे इने खुली थोड़ा और निजा पार्सनल किसान देखा भल लगे न सो कारण और क्या कभी बेहो हो पाए तक दे बट इन भल्क नजानो और इने खुली थोड़ी और सबके खोला देखी से बोलो निजरों एट खुलूसन गुड मॉर्निंग सुनीता हाय कृष्णा सो अपने जो विचार चाहिए अपने मोबाइल सब्सक्राइब कर पार्सनल चेनेल भी आज राजश्रीज पार्सनल चेनेल भी आज यूट्यूब सीट कि ज्वेलरी नेदेखा अक इने किसान बस्तु देखा हाय बा गुड मॉर्निंग आज फर्स्ट चाई कौर है अपनी पपी मैं जोरहट मरियनी है और आज जो तुम फर्स्ट चाइसा मोस्ट वेलकम टू राजश्रीज कलेक्शन पारे मोर पेज तो फलो कर लबा हाय बा धुनिया लगे आज थैंक यू कस्तूरी आज इतना अंधार लगे नी आपन गुड मॉर्निंग बैदे गुड मॉर्निंग गीतू
ধুনীয়া লাগিছে নি আপোনালোকে, সৰি মানে আই মিন আন্ধাৰ লাগিছে নি আপোনালোকে জনাবচোন। হাই বা, ধুনীয়া লাগিছে, থেংক ইউ ৰস্তুৰী, গুড মৰ্ণিং বাইদেউ, গুড মৰ্ণিং, হাই ৰাহুল, গুড মৰ্ণিং, চ' কিউট, থেংক ইউ ৰূপক, গুড মৰ্ণিং বা, গুড মৰ্ণিং প্ৰাৰ্থনা, এতিয়া ভাল আহিছে লাগিছে, অ'কে চেমিম, অ'কে, চ' অকণমান জইন হৈ লওক, তাৰপাছত আৰু দেখাম আৰু কিছুমান ছেট আপোনালোকক। হাই বা, গুড মৰ্ণিং, গুড মৰ্ণিং তৃষ্ণা, হাই বা, হাই গীতি, হাই আকাশ, চ' পটাপট জইন হৈ লওক চবেই। হাই বা, হেপী পূজা, ছেম টু ইউ, হাই বা, পূজা কাপোৰ ল'লে নে নাই লোৱাও মৰমী, পূজা বজাৰ কৰিবলৈ সময়ে পোৱা নাই, এইবোৰৰ লগত লাগি লাগি পূজা বজাৰ এইবাৰ একো কৰাই নাই, এতিয়া ঠিক আছে, অ'কে, আপোনালোকে চবেই বা তোমালোকে চবেই পূজা বজাৰ কৰিলে নাই জনাবচোন, ভাল লাগে ন। হাই লাভলী বা, হাই তৃষ্ণা, হাই, হাই বা, গুড মৰ্ণিং, গুড মৰ্ণিং জুনমণি, হেল্ল' ডিয়াৰ, হেপী পূজা, ছেম টু ইউ স্মিতা, ছেম টু ইউ, হেপী পূজা টু অল অফ ইউ অল। পূজা বজাৰ আপোনালোকে কৰিলে নাই বাৰু, আপোনালোকে বা তোমালোকে কৰিলে নাই জনাবচোন। মই প্ৰমোশ্যন কৰি দিলোঁ, পুৰবী, অঁ হয় নেকি, অঞ্জু, হাই বা, গুড মৰ্ণিং, গুড মৰ্ণিং, শ্ব' কৰিম বা, শ্ব'ৰ কৰিছোঁ দেই, অ'কে অ'কে, পপি কৰি যাবা, শ্বেয়াৰ কৰি যাবা, যিমান পাৰে শ্বেয়াৰ কৰা, স্ক্ৰীনশ্বটবোৰ দিবা, আপোনাৰ গহনাবোৰ বহুত ধুনীয়া লাগে, আজি ফাৰ্ষ্ট লাইফত পালোঁ, থেংক ইউ ছ' মাচ বৈশ্যা পাৰ জানমণি, পাৰিলে মোৰ পেজটো ফ'ল' কৰি ল'বা, তাত ৰেগুলাৰ আপডেটছবোৰ পাই যাবা আৰু মোৰ লাইভবোৰ চাব পাবা। হাই বা, হাই নিকি, হাই অনিতা, আজি নোকোৱাকৈ লাইভ আহিলোঁ, চ' আপোনালোকে যদি চাই আছে পিছত হ'লেও আপোনালোকে গম পাব, আপোনাৰ চকুযুৰি বৰ ধুনীয়া দেই, হয় নেকি বুলি চবেই বহুতে পিছে মোৰ চকুৰ কমেণ্ট কৰি থাকে দেই, থেংক ইউ ছ' মাছ দেই। লাকি, হাই বা, হাই, মই ল'লোঁ হয় নেকি মৰমী, অ'কে, চ' কেছ অন ডেলিভাৰী যোৰহাটত এইকেইদিন দিব পৰা নাই দেই, বেয়া নাপাব, মই লাইভ থ্ৰুদি কৈ দিছোঁ, বহুতে কেছ অন ডেলিভাৰী যোৰহাটত বিচাৰি আছে, যোৰহাটত একেবাৰে দিব পৰা নাই। হাই ৰাজলক্ষ্মী, হাই বা, গুড মৰ্ণিং, গুড মৰ্ণিং সুৰভী, হাই বা, কি খবৰ তোমাৰ, মোৰ ভাল, একদম ভাল, হেপী পূজা, ছেম টু ইউ জোনালী, হাই বা, হাই প্ৰিয়াংকা, হাই অনামিকা, গুড মৰ্ণিং, আজি কি দেখাব বা, আজি মানে দুই এগৰাকীয়ে মোক তেওঁলোকে ফোন কৰি সুধিছে যে আপুনি গল্পতা কালেকশ্যনবোৰ নেদেখায়, মই মানে দেখাওঁ, মানে কিছুমান মানে বহুতখিনি থাকে যে, হেপী নৱৰাত্ৰি, ছেম টু ইউ মীনাক্ষী, ছেম টু ইউ অল, সেইকাৰণে গল্পতা কালেকশ্যন কিছুমান থাকি যায় আৰু একেটা বস্তুৱে আমাৰ ৰানিঙত থাকে, কিছুমান শেষ হৈ যায় আকৌ আহি যায়, চ' কিবোৰ ছেট ৰিষ্টক হৈছে সেইখিনি মই আপোনালোকৰ ওচৰত দেখাম। শ্বেয়াৰ কৰা স্ক্ৰীনশ্বট কোনটো নাম্বাৰ দিম, অ' বা আজি আজি বহু বহুত দিনৰ মূৰতহে লাইভ পাইছোঁ, হয় নেকি, হয় হয়, মই ৰেগুলাৰ আহিয়ে আছোঁ, পূজাৰ বাবে বহুত বহুত শুভেচ্ছা, ছেম টু ইউ, চ' ছেম টু ইউ, নামটো পঢ়িবলৈ নগ'লে চৰি, তোমাৰ ভাল লাগিছে, থেংক ইউ, চাই থাকোঁ আৰু কথাবোৰ শুনিও ভাল লাগে, হয় নেকি, থেংক ইউ, তোমাৰ নাম কি বা, মোৰ নামটো যিহেতু ৰাজশ্ৰীজ কালেকশ্যন বুলি আপোনালোকে গম পায়, নামটো মোৰ ৰাজশ্ৰীয়ে হয়, চ' সেইকাৰণে মোৰ কালেকশ্যন কাৰণে নামটো মোৰেই দিয়া আছে, একচুৱেলি মোৰ নামটো ৰাজশ্ৰীয়ে হয়, মই আজি কি আজি কাম, মই আজি কাম মানে যাম বুলি কৈছিলা নি বাৰু, হাই বা, হাই, হাই বা, কি খবৰ, মোৰ একদম খবৰ ভাল, তুমি ৰ'বা দেই, মই মোৰ যিটো নম্বৰ স্ক্ৰীনশ্বট দিব আপোনালোকে সেইটোত মই নম্বৰটো দি থৈছোঁ, 8638257621, এইটো নম্বৰ হৈছে যিটোত আপোনালোকে পিন পোষ্ট মানে মোৰ শ্বেয়াৰ কৰিব সেইটোত হ'ব, মোৰ কোনেও আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব, স্ক্ৰীনশ্বটবোৰ কাইণ্ডলি মোৰ এই নম্বৰটো দি যাব, কাৰণ লটৰী কৰা হ'ব, লটৰী কোনটো আপোনালোকক কোনো বেলেগ মেটেৰিয়েলৰ বস্তু মই নিদিওঁ, যি পাব সম্পূৰ্ণ ৰূপৰ বস্তু পাব, চিলভাৰ বেষ্ট এণ্ড গ'ল্ড পলিচ পাব, লাইফ টাইম গেৰেণ্টি বস্তু পাব, যিহেতু আপোনালোকে লৈয়ো ভাল পাব, পিন্ধি ভাল পাব। হাই বা, তুমি ক'ব কৰা নেকি, কাব কৰা নেকি, মানে কিবা কিবা কৰা নেকি সুধিছা নেকি, নাই নাই মই একো নকৰোঁ, এইবোৰে কৰোঁ আৰু যিটো কৰি আছোঁ আপোনালোকৰ ওচৰত দেখাই আছোঁ। চ' সেয়া ষ্টাৰ্ট কৰি দিওঁ গল্পতা কালেকশ্যন, অলপ যিবোৰ ৰিষ্ট হৈছে আজি পাইছোঁ প্ৰথম যোৰহাটৰ পৰা, হয় নেকি, মামু মষ্ট ৱেলকাম টু ৰাজশ্ৰীজ কালেকশ্যন, পাৰিলে যোনে যোনে আজি ফাৰ্ষ্ট চাইছে ওৱান্স এগেইন ডু ফ'ল' মাই পেজ, আপোনালোকে মোৰ পেজটো ফ'ল' কৰি ল'ব, তেতিয়া ৰেগুলাৰ আপোনালোকে মোৰ লাইভবোৰ চাই থাকিব পাৰিব, বাট মই কি কি আপডেটছ দিছোঁ, কি কি নতুন, লাটছ অফ লাভ তৃষ্ণা, ছেম টু ইউ, ছেম টু ইউ। চ' আজি মই যিখিনি ৰিষ্ট হৈছে সেইখিনি ছেট দেখাম, চ' যদি লাগে হাই বা, ভালনে, পূজাৰ শুভেচ্ছা জনালোঁ, স্নিগ্ধা মোৰ ভাল, তোমালৈও থাকিল, চ' এয়া আজি যিখিনি ৰিষ্ট হৈছে সেইখিনি দেখাই দিছোঁ, বহুতে বিচাৰিছিলে, মাজত গল্পতা কালেকশ্যন বহুত আছিলে মোৰ ওচৰত, বাট শেষ হৈ গ'ল, বাট এতিয়া আকৌ ৰিষ্ট হৈছে দেই, সেইখিনি মই দেখাই লওঁ, আজি গল্পতাকে দেখাওঁ আৰম্ভণিতে, চ' আপোনালোকে গম পাব যে কোনখিনি মোৰ ওচৰত ৰিষ্ট হৈছে বা দেখুওৱা গহনাবোৰ, অ'কে মই দেখাই দিছোঁ, বৰ বেছি দেৰি নকৰোঁ আৰু দেখাই দিছোঁ, যিখিনি মোৰ ওচৰত আজি ৰিষ্ট হৈছে এইখিনি মই দেখাই দিওঁ, চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব দেই।
হাই বা পূজাৰ শুভেচ্ছা থাকিল, তোমালৈ থাকিল ৰিংকি। চ' কে ষ্টাৰ্টিঙত মই আজি অলপ আপোনালোকক হেৰি দেখাওঁ, ছেট কিছুমান। এটা ছেট খুব ধুনীয়া ছেট, সবেই জানে বাৰু, যিটো মোৰ ওচৰত ৰিজিষ্টাৰ হৈছিলে। কেৰু ডিজাইনৰ ছেট পাম নেকি? কেৰু ডিজাইনৰ নাই, কেৰু ডিজাইন বনাবলৈ দিছোঁ, হোৱাগৈ নাই। মেছেজ দিলে ৰিপ্লাই নাপাওঁ, চৰি সীমা। এইকেইদিন মানে অলপ বিজি আছিলোঁ, এইকেইদিন বিজি থকাৰ কাৰণে বহুতো ৰিপ্লাই কৰিব পৰা নাই, বাট ডেফিনেটলি মই কৰিমেই, চামেই বাৰু। ধুনীয়া লাগিছে আপোনাক বা, থেংক ইউ জিমলি, হেপী পূজা। ছেম টু ইউ পল্লৱী। হাই বা, ভালে আছানে? মই একদম ভাল, তোমালোকৰ খবৰ কেনেকুৱা? তোমালোকৰ বা আপোনালোকৰ খবৰ কেনেকুৱা? ৰেণু, হাই ৰেণু, আপোনাৰ গহনাবোৰ আপোনাৰ ধুনীয়া, থেংক ইউ। এইটো ছেট বহুতে বিচাৰিছিলে, ডিমাণ্ডেবল ছেট হয়, ৰিষ্টক হৈছে দেই এইটো। যদি লাগে আপোনালোকে আগতীয়াকৈ কৈ দিছোঁ মই, কাৰণ ইয়াৰ মই অকল টু পিচ বনাইছিলোঁ, মানে যেতিয়া দেখাইছিলোঁ লাষ্ট উইক মেবি, যোৱা সপ্তাহত মই এনেকুৱা ছেট আপোনালোকক দুটা দেখাইছিলোঁ, বাট এটা অলৰেডি, দুটা অলৰেডি ছ'ল্ড আউট হৈ গ'ল। চ' সেইকাৰণে এগৰাকীয়ে এটা বুক কৰি ৰাখিছে এডভান্স টিপলে, চ' সেইটো তেওঁৰ ভাগৰ আছে, বাকী আজি আকৌ এইটো ৰিষ্টক হৈছে। চ' যদি লাগে আপোনালোকে ল'ব পাৰিব, বিৰাট ধুনীয়া ছেট ৰিষ্টক হৈছে দেই, এনেকুৱা টু পিচ এভেইলেবল আছে। হাই পপি, চ' টু পিচ এভেইলেবল হৈছে, যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব, কাৰণ এইবোৰ ছেট হৈছে ব্ৰাইডেল ৱেয়াৰ, কাৰণ যিহেতু বিয়া আহি আছে, চ' এটা কমপ্লিট ব্ৰাইডেল ৱেয়াৰ হয়, চ' এইবোৰ একদম ৰিষ্টক হৈছে, লগালগ লাগিলে লৈ ল'ব পাৰিব। আজি ফাৰ্ষ্ট চালোঁ, অ'কে অমিতা, মষ্ট ৱেলকাম টু ৰাইজ ৰিজ কালেকশ্যন। বিৰাট ধুনীয়া এইটো ছেট, চাব পাৰে, ৰিষ্টক হৈছে। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব, আকৌ হয়তো এইবোৰ ছেট আকৌ লগালগ বনাবলৈ বহুত টাইম লাগি যায়, চ' যদি থাকোঁতে লৈ ল'ব পাৰিব। হাই বিউটিফুল ৱাজেন, থেংক ইউ। আপোনাৰ চেনেলটো নেম কি? পাৰ্চনেল চেনেল, ৰাজশ্ৰীজ পাৰ্চনেল চেনেল বুলি হৈছে, নাজানো দেই তাত ভালকৈ কৰিব পাৰিছোঁ নে নাজানো, এনেই আৰু ভাল লাগে আৰু এনেই, সেইকাৰণে এটা পাৰ্চনেল চেনেল খুলি ৰাখিছোঁ, যদি ভাল পায় আপোনালোকে চাব পাৰে। এনেই আৰু কি কি কৰোঁ, কি কি নকৰোঁ সেইবোৰে আৰু। আজি ধুনীয়া লাগিছে মেম, থেংক ইউ। চ' এইযোৰ হৈছে তোমাৰ কালেকশ্যনবোৰ বহুত ধুনীয়া, ল'বহে পৰা নাই, একো নাই, সীমা লৈ থাকিবা, চাই থাকিবা, লোৱাটো বাৰু যেতিয়া মন যায় তেতিয়া ল'বা, একো নাই। জুৱেলাৰী নতুন নতুন ডিজাইন আহিয়ে থাকে, ডিজাইনবোৰ বদলি হৈ থাকে, চেঞ্জ হৈয়ে থাকে, এয়া বিৰাট ধুনীয়া ছেট, চাব পাৰে, অকল টু পিচ এভেইলেবল হৈছে। চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব, একদম নতুন জাষ্ট ৰিজিষ্টাৰ হৈছে, তোমাৰ কালেকশ্যনবোৰ বহুত ধুনীয়া, থেংক ইউ। চ' যদি লাগে ল'ব পাৰিব, ইয়াৰ প্ৰাইচটো কিন্তু ধুনীয়া বা, থেংক ইউ। এইটোৰ প্ৰাইচ 58 আছিলে, বাট এতিয়া যদি আপোনালোকে লয় দেন ইট উইল বি 5600, 5600 ল'ব পাৰিব এইটো ছেট দেই, 5600 হয়, বাট লাষ্টত যিটো আগত ছেটটো আছিলে সেইটো 58 আছিলে, বাট এইটো এতিয়া 56 আপোনালোকে ল'ব পাৰিব। চ' যদি লাগে ল'ব পাৰিব, সম্পূৰ্ণ ৰূপত বনোৱা হয় দেই, মেটেৰিয়েলটো মই সদায় কওঁ। আমাৰ বহুতে কুৱেশ্যন কিছুমান সোধে বা তেওঁলোকে জানিব বিচাৰে, অভিয়াছলি জানিব বাৰু চবেই বিচাৰিবই, আপুনি যেতিয়া ইমান দাম দি বস্তু এটা লয় তাৰ বিষয়ে যদি আপুনি নজনাকৈ লয়, হয়তো পিছত আপোনালোকে, আৰু মেইনলি এটা কথা সেইটো হৈছে অনলাইন, অনলাইনত লোৱা বস্তুবোৰ হয়তো চবেই ডাউটফুল হ'ব পাৰে মেবি, চ' এইটো কাৰণে মই কওঁ আপোনালোকে মেটেৰিয়েল এণ্ড অল জনাটো খুব প্ৰয়োজন। চ' মই ধুনীয়া লাগিছে বৌ, থেংক ইউ ৰিম্পি। চ' এইকাৰণে আপোনালোকক কৈ দিওঁ যে ইউ মাষ্ট ন' আপোনালোকে জানিব লাগিব যে মেটেৰিয়েলটো কিহেৰে বনোৱা। চ' এইটো মোৰ যিটো পেজ হয় ৰাজশ্ৰীজ কালেকশ্যন, সদায় কওঁ ইয়াত আপোনালোকে মই যিবোৰ দেখাওঁ চব পিয়'ৰ চিলভাৰ আৰু গ'ল্ড পলিচৰ ওপৰত থাকে, আৰু পাট সোণৰ থাকে, যিটো ৰন্থলি মেড বুলি কয়, মানে এইটো এইটো ষ্টনৰ ওপৰত কৰা হয় পাথৰ, চ' এইটো ৰন্থলি মেড বুলি কয়, আৰু এইবোৰ সম্পূৰ্ণ মেটেৰিয়েল যিটো হয় এইটো কমপ্লিট ৰূপত বনোৱা হয়, আৰু ওপৰত যিকণ লগোৱা হয় এইকণ সোণ পাত বুলি কয়, পাট সোণ বুলি কয়। চ' মেটেৰিয়েলটো বেছি ইম্পৰ্টেণ্ট হয়, কাৰণ বস্তুটো বনিছে কিহত, চ' সেই বস্তুটো হৈছে পিয়'ৰ ৰূপত, ৰূপ যেনেকৈ আমি আপোনালোকে ৰূপৰ যেনেকৈ পায়েল বা খাৰু যেনেকৈ বনায় সেই তেনেকৈ ৰূপতে বনোৱা হৈছে এইটো, এইটো খালি ইয়াৰ ওপৰত পাট সোণ লগোৱা হৈছে। চ' সেইকাৰণে এইটো মেটেৰিয়েলটোৰ বিষয়ে জানি লোৱাটো খুব প্ৰয়োজন। চ' সেইটো কাৰণে দামটো ইয়াৰ অকণমান বেছি হয়, জানেনো ৰূপৰ লগত সোণপাত লগালে কিমান হ'ব আপোনালোকেতো গমেই পাই যায়, সেইটো কাৰণে ধুনীয়াকৈ ক্লিয়াৰকৈ বুজাই দিছোঁ যাতে আপোনালোকে জানাটো জানি লওক এই তেনেকুৱা। চ' এয়া ইয়াৰ প্ৰাইচটো হৈছে 56। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব, প্ৰাইজ ইজ অনলি 5600। চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব, টু পিচ এভেইলেবল হৈছে, জাষ্ট টু পিচ হৈছে, যদি লাগে ইনষ্টেণ্ট বুক কৰিব এইটো দেই, এতিয়া কমপ্লিট ব্ৰাইডেল ৱেয়াৰ হয়, ধুনীয়া, বহুত ধুনীয়া, থেংক ইউ। আৰু যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি যাব, মোৰ নাম্বাৰটো মই দি দিছোঁ, বুকিং নাম্বাৰ হৈছে এইটো আকৌ দেই, 233-6549, এইটো হৈছে মোৰ বুকিং নাম্বাৰ। চ' আপোনালোকে যদি বুকিং কৰিব বিচাৰে, আই মিন ল'ব বিচাৰে, তেতিয়াহ'লে আপোনালোকে এই মই পিন পোষ্ট কৰি দিছোঁ, তেতিয়া ইয়াত ল'ব পাৰিব এইটো। ধুনীয়া কালেকশ্যন, থেংক ইউ শিখা, থেংক ইউ নাইচ, থেংক ইউ মৃদুস্মিতা। চ' এইটো দেখালোঁ, চ' যদি লাগে আপোনালোকে ল'ব পাৰিব। আৰু মাংতিকা কালি মই বোলে দেখাবলৈ থাকি যায় বুলি কয়, মাংতিকা এতিয়াও মোৰ ওচৰত আছে, চ' যদি লাগে ল'ব পাৰিব।
মাংটিকা আপোনালোকে 1600 পাব 1800 পাব গল্পটা দেখুৱা মই গল্পটা দেখাই আছো বহুত সেট থাকে তাৰ মাজত কিতাবা জাপি গেজা দেখাওঁতে দেখাওঁতে এবো থাকি যায় সো এখানে আজি সবকে দেখাই দিছো বিয়া সিজন হয় তোমার বস্তুগুলো হদাই জেনুইন থাকে কিন্তু ধরনের কম্প্রোমাইজ নহয় সো এয়া অ থ্যাংক ইউ প্রণীতা তো সো এইটো সাব পারে এইটো দেখাইছো মাংটিকা আজি দেখাইছো বিয়া সিজন হয় সো যদি লাগে আপনাদের যদি পাট হুনর বস্তু লব বিচাৰে কারণ আজিকালিতো ধরক আপনি হুনর বা পাট হুনর জুয়েলারিটা পিনিলে আপনাদের বেলেগ মেটেরিয়ালের মাংটিকা বললে হয়তো শোটো নাহে সো এখানে আপনাদের পাট হুনর বস্তু যদি লয় লব পারবা এইটো মাত্র 1600 টাকা দেই 1600 এনেকা হব মই লগাই দেখাই দিছো এনেকুৱা হ'ব 1600 অনলি 1600 টকা হৈছে ইয়াৰ প্ৰাইচ চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰা মাংটিকা হয় দেই মাংটিকা হ'লে অলপ দেখাই লওঁ মই থাকি যায় সদায় দেখাবলৈ হাই প্ৰিয়ংকা চ' প্ৰাইজ ইজ অনলি ইয়াৰ 1600 1600 চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি যাব দেই শ্বেয়াৰিং অফাৰ মাল্টি কালাৰ দেখাব গল্পটা মাল্টি কালাৰ ঠিক আছে মই দেখাম মই এটাকে অলপ মাংটিকাও দুটা এটা মাজে মাজে দেখাম প্লাছ জুৱেলাৰী দেখাই থাকিম প্ৰথমে মাংটিকা দেখালোঁ তাৰপিছত জুৱেলাৰী দেখাওঁ দেই দুই এটা দেখাম মাংটিকা তাৰপিছত জুৱেলাৰী চ' তাৰপিছত এটা ডুগডুগী দেখাই দিছোঁ প্ৰাইজ ইজ 1600 ৰণথলিমেট লোকাপাৰৰ অৰ্ডাৰ কৰিব পাৰিম নেকি লোকাপাৰ বনাই আছোঁ অলৰেডি হোৱাগৈ নাই খালি অলপ কষ্ট কাম লোকাপাৰাটো খুব কষ্ট কাম হয় সময় লাগে সেইকাৰণে লোকাপাৰাটো বনাবলৈ দিছোঁ বাট ডিজাইন ডিজাইন বনাবলৈ দিছোঁ ভেৰাইটিজ ডিজাইন বনাবলৈ দিছোঁ আপোনালোকে নতুন নতুন কালেকশ্যনৰ এবাৰ জুৱেলাৰী পাব আপকামিং জুৱেলাৰী বহুত ধুনীয়া ধুনীয়া কালেকশ্যন হ'ব আৰু কিছুমান মই নিজে ছেল্ফ ডিজাইন দিয়া হয় আপোনালোকৰ ওচৰত মই দেখাম বাৰু খালি বনাবলৈ সময় লাগিছে কাৰণ মাজত অকেজনবোৰ আহি যায় এতিয়া পূজা আহি গৈছে সেইটো কাৰণে চ' এয়া এইটো এটা হৈছে এনেকুৱা দুগদুগী গল্পটা এইটো প্ৰাইজ ইজ অনলি 1600 1600 টকা চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব পুৰাৰ পাত সোণৰ হয় কিন্তু ৰণথলি মেড হয় 1600 1600 চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব চ' দুটা গল্পটা দেখালোঁ তাৰ মাজত এতিয়া ছেটলৈ যাওঁ গল্পটালৈ যাওঁ গল্পটা যদি লাগে আপোনালোকে লগালগ ল'ব পাৰিব এইবোৰ ৰিষ্টক হৈছে ৰিষ্টক হৈছে যদি লাগে ল'ব পাৰিব আৰু ইয়াৰ এইবোৰ কিন্তু ইয়াৰ প্ৰাইচটো মই কৈ দিছোঁ এইটো কিন্তু বিৰাট ধুনীয়া ছেট অকল টু পিচ এভেইলেবল হৈছে বাট এতিয়া ৰিষ্টক হৈছে লাগিলে ল'ব পাৰিব এইটো পাত থকা আৰু ইয়াৰ প্ৰাইচটো যদি আপোনালোকে আজি লয় আজি আৰু কাইলৈ ভিতৰত লয় তেতিয়াহ'লে ইয়াৰ প্ৰাইচটো হ'ব অনলি 3600 3600 চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব এইটো অনলি 3600 3600 আপোনালোকে এই ছেটটো ল'ব পাৰিব এইটো অনলি 3600 বিৰাট ধুনীয়া ছেট হয় টাৰ্চেল আছে মাজত আৰু এনেকুৱা হ'ব ছেটটো ৰিষ্টক হৈছে এনেকুৱা কালাৰ কেইবাটাও কালাৰ ৰিষ্টক হৈছে চ' যদি লাগে ল'ব পাৰিব অনলি 3600 3600 এইটো 36 ইয়াৰিংছো এনেকুৱা হ'ব পিয়'ৰ ছিলভাৰ বেষ্ট ৰ' গ'ল্ড হয় দেই আপোনালোক কমেণ্টবোৰ কিয় চাব পৰা নাই ধৰিব পৰা নাই বহুতো কমেণ্ট থাকি গৈছে হাই ৰূপা চ' এইটো দেখালোঁ মই পাট সোণৰ প্ৰাইজ ইজ অনলি 36 চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব আৰু যদি কিবা চাব বিচাৰে তেতিয়াহ'লে মোক হোৱাটছএপ আই মিন মোক ইয়াতে টেক্সট মানে কমেণ্ট কৰিব মই আপোনালোকক সেই ছেটটো দেখাই দিম যদি কিবা চাব বিচাৰে খাৰু চাব বিচাৰে বা অন্য কিবা চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে মোক ইয়াতে কৰিব আৰু এনেকুৱা এটা ছেম ব্লু কালাৰ এভেইলেবল হৈছে ইয়াৰিংছো ক'ত আছে চ' ব্লু কালাৰটো পাব আপোনালোকে ৰয়েল ব্লু ছেম প্ৰাইচ 36 3600 চ' যদি লাগে আপোনালোকে হাই বা হাই গীতালি চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব ৰিষ্টক হৈছে এইবোৰ চব নতুনকৈ আকৌ ৰিষ্টক হৈছে লাগিলে ল'ব পাৰিব অনলি 36 3600 চ' যদি লাগে ল'ব পাৰিব 3600 3600 ইয়াৰিংবোৰ এনেকুৱা হেঙিং হ'ব হাই বা ভালনে মোৰ ভাল দীপাঞ্জলি তোমাৰ এইযোৰ ইয়াৰিং হৈছে এনেকুৱা প্ৰাইজ ইজ অনলি হাই এঞ্জেল প্ৰাইজ ইজ অনলি 36 চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব হাই ডিম্পী হাই বা কি খবৰ মোৰ ভাল জীয়া তোমাৰ চ' এয়া 3600 ৰূপত বনোৱা পাট সোণৰ হয় যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি যাব শ্বেয়াৰিং লটাৰী যিটো মই কৈ আছোঁ হৈ আছে চ' কাউণ্টিং চলি আছে কাউণ্টিং দুৰ্গা পূজাৰ পিছত দুৰ্গা পূজা বৰ বেছি দিন নাইয়ে পায়ে গ'লহি ডুগডুগী দেখাবচোন অ'কে ডুলুমণিয়ে ডুগডুগী দেখাব কৈছে চ' ডুলুমণিৰ কাৰণে মই ডুগডুগী দেখাওঁ এতিয়া আপোনালোকে নিজে নিজে কৈ যাব কি কি চাম ত' মই আপোনালোকৰ কাৰণে দেখাই গৈ থাকিম সেইকেইটা আজি বাৰু আপোনালোকৰ উইছ মতে দেখাওঁচোন আপোনাৰ সদায় মই কিবাকিবি নিজৰ মতে দেখাওঁ আপোনালোকে উইছ কৰিব চ' আজি সেইখিনিকে দেখাম মই কৈ যাব জাষ্ট আপোনালোকে কৈ গ'লে হ'ব কি চাওঁ চ' ডুলুমণিয়ে ডুগডুগী চাম কৈছে চ' ডুগডুগী অলপ দেখাওঁ এতিয়া জ্যোতি আপুনি কালেকশ্যনবোৰ চাই কা জ্যোতি তিৰণ হাই মেম হাউ আৰ ইউ কাক লিখিছে বাৰু মোক লিখিছেনে ৰিঞ্জিমক লিখিছে বাৰু ডুগডুগী বক্সটো গৈ গ'ল
हाय नमिता, বা এতিয়াকৈ সৰু চাইজৰ মুঠিখাৰু আছে নেকি? কাব্যশ্ৰী মুঠিখাৰু এভেইলেবল আছে, মুঠিখাৰু আছে, দেখাইছোঁ। মই ডুগডুগী দেখাইলোঁ, দুলুমণি ডুগডুগী চাম কৈছিলে, চব ডুগডুগী মই দেখাই লৈছোঁ, তেওঁ কৈছে কাৰণে দেখাই যাম। চ' আপোনালোকক যদি লাগে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। চ' এইটো এটা ডুগডুগী আছে এইটো, আৰু যদি আপোনালোকে লয় ল'ব পাৰিব। প্ৰাইজ ইজ অনলি, ইয়াৰ প্ৰাইজটো হৈছে অনলি 32, 3200। চ' যদি লাগে ল'ব পাৰিব, অনলি 3200 দেই এইটো। হাই, কি খবৰ? মোৰ ভাল, চুমি তোমাৰ? হাই মণি, এইটো প্ৰাইজ ইজ অনলি 32, 3200। যদি লাগে স্ক্ৰীনশ্বট কৰিব। আৰু ইয়াৰ মোৰ ওচৰত টু পিচ এভেইলেবল হৈছে, অকল টু পিচহে আছে। ইয়াৰিংযোৰ টপত হ'ব, খালি ইয়াৰিং উইল বি টপ। আৰু এটা ডিজাইনৰ এইটো এটা চেইনত হ'ব, এইটো এইটো কিন্তু চেইনত হৈছে। মই মাল্টি কালাৰ ৰঙৰ চাব ৰৈ আছোঁ গল্প। মাল্টি কালাৰ গল্প পতা ন, মাল্টি কালাৰটো নহ'ব, আপোনাৰ টু কালাৰটো হ'ব চাগে। মাল্টি কালাৰটো নাই, অলপ চব শেষ হৈ যায় মানে, মাল্টি কালাৰ বস্তুবোৰ বেছিকৈ লয় যে চব নাথাকে। অঁ, হেৰিত পাব, চিলভাৰ বেছত পাব চাগে, গল্ড পলিচত জুমকা থকা আছে, দেখুৱাব। অ'কে, নিহাৰিকা, নিহাৰিকাৰতে। চ' এইবোৰ গুডুগডুগী দেখালোঁ, চব ফুলিবোৰ টপত হ'ব। এইটোৰ প্ৰাইচটো হৈছে, দিছ ওৱান ইজ অনলি 32, 3200। বৰ ধুনীয়া লাগিছে, থেংক ইউ মনীষা, মনালিছা, চৰি। চ' এইটো ইয়'ৰ কালেকশ্যনছ ইজ এমেজিং, থেংক ইউ ব্ৰজ শিল্পা। মণিমালা দেখাওঁ, মণি, অ'কে, নিবেদিতা মণিমালা কৈছে। চ' ইয়াত ডুগডুগী প্ৰাইজ ইজ অনলি 32, 3200 হৈছে ইয়াৰ প্ৰাইচ। আৰু এইটো হয় যিটো জলপিন, এটা হেঙিং আছে এনেকুৱা, চ' ইয়াৰ প্ৰাইচটো হৈছে 36। মুঠিখাৰু এযোৰ ল'ম আৰু গল্পতা, কিন্তু কেইদিনমান পিছত, অ'কে অ'কে, একো নাই। চ' এয়া ইয়াৰ প্ৰাইচটো হৈছে 36, এণ্ড দিছ ওৱান ইজ অনলি 32। চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক, কেছ অন ডেলিভাৰী আপোনাৰ যোৰহাটত হয়, তিতাবৰত হয়, আৰু মোৰ ইয়াত য'ত মই থাকোঁ মৰিয়নীত, মৰিয়নীত চি অ' ডি এভেইলেবল হয়। এয়া 3600, 3600। হাই মেম, কি খবৰ? নৱনীতা, মোৰ খবৰ একদম ভাল, ফুলিবোৰ টপত হ'ব। এবাৰ আপোনালোকক দেখাই দিছোঁ টপযোৰ, টপযোৰ আপোনালোকে চাব পাৰিব। এইযোৰ হৈছে টপ, শ্বেয়াৰ কৰিব যিমান পাৰে। চ' এইটো হৈছে টপ, প্ৰাইজ ইজ অনলি 32। চ' যদি লাগে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব। 3000 দামৰ গল্পতা, 3000 দামৰ গল্পতা মণিমালা পাবা, মণিমালা আছে, মই দেখাই দিছোঁ, ৰ'বা। চবেই একেলগে কমেণ্ট কৰি, পিকচাৰটো ভাল অহা নাই, ধৰিব নাই পৰা, কিয় অহা নাই বাৰু? মইতো ক্লিয়াৰকৈ কৰিছোঁ, কিবা প্ৰব্লেম দিছে নি বাৰু? এতিয়া আহিছে নাই বাৰু, ক্লিয়াৰকৈ জনাবচোন, পিকচাৰটো ভাল অহা নাই, এতিয়া আহিছে নাই বাৰু? ৰহাত চি অ' ডি, চি অ' ডি নহয়, চি অ' ডি আপোনালোকে কাইণ্ডলি যাতে, চি অ' ডিটো নহ'ব, কাৰণ পচিবল নহয় চি অ' ডি দিয়াটো। যদি আপোনালোকে বেংক ট্ৰেঞ্চফাৰ কৰে বা একাউণ্ট পে'মেণ্ট কৰে, আজিকালি চবে একাউণ্ট পে'মেণ্ট কৰিব পাৰে। চ' যদি কৰে তেতিয়াহ'লে থ্ৰ' ডি টি ডি চি চেইনত জোনবিৰি দেখাব নেকি? চেইনত জোনবিৰি, অ'কে মই দেখাম, অ'কে মই দেখাইছোঁ। তাৰপাছত মই ডুগডুগী দেখালোঁ, চ' যদি লাগে আপোনালোকে ল'ব পাৰে। আৰু মণিমালা চাম কৈছিলে, চ' মণিমালা মই দেখাইছোঁ। আৰু এটা ঢোল, ঢোলবিৰি অলপ দেখাই দিছোঁ, চিলভাৰ ঢোল। মণিমালা বৰ বেছি নাই, এনেকুৱা টাইপৰ মণিমালা হ'ব এইটো। আৰু ইয়াৰ প্ৰাইচটো হৈছে অকল 1800 টকা, অকল 1800, এনেকুৱা মণিমালা হ'ব। ঢোলবিৰি দেখাবচোন, অ'কে মনীষা, মই ঢোলবিৰি দেখাম। এইটো হৈছে মণিমালা অকল 1800 টকা, অনলি 1800। চ' যদি লাগে ল'ব পাৰিব, অকল 1800 টকা হৈছে ইয়াৰ প্ৰাইচ। ৰেঞ্জটো চিম্পল টপত হ'ব, অনলি 1800, 1800 টকা। এতিয়া আহিছে হয় শিল্পী, এতিয়া ঠিকে আহিছে ন, অ'কে আহিছে, অ'কে অ'কে। চ' ইয়াৰ প্ৰাইচ হৈছে অনলি 1800 টকা, অনলি 1800। চ' যদি লাগে ইনষ্টেণ্ট বুক কৰিব, পাট সোণৰ হয়, ইয়াৰ ইয়াৰিংযোৰ এনেকুৱা চেইনত ওলাম টপ হ'ব, এইটো অনলি 1800, 1800 টকা। চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব, অনলি 1800, এনেকুৱা মোৰ ওচৰত এভেইলেবল, অকল টু পিচে আছে। চ' যদি লাগে ল'ব পাৰিব, প্ৰাইচ ইজ অনলি 1800, 1800। বাখৰুৱা মণি আছে, মাজত ৰেড টাৰ্চেল আছে, আজিকালি যিটো টাৰ্চেলৰ বদলি মণিটো খুব চলিছে আজিকালি। চ' আপোনালোকে এনেকুৱা টাইপৰ পিন্ধিলেও ভাল লাগে, বেয়া নালাগে। আৰু আপোনালোকে মন গ'লে লংকেও পিন্ধিব পাৰে, আৰু আদাৰৱাইজ এনেকৈ পিন্ধিলে এনেকৈ পিন্ধিব পাৰে। প্ৰাইজ ইজ অনলি 1800। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। হেঙিং কাণফুলি থকা ডুগডুগী আছে নেকি? ডুগডুগী হেঙিং কাণফুলি থকা নাই, চব টপতে আছে, হেঙিঙত বনাই আছোঁ মানে, হোৱাগৈ নাই, হ'লে মই দেখাম। একাউণ্ট নম্বৰটো দিবা গায়ত্ৰী, মোক হোৱাটছএপ কৰিবা গায়ত্ৰী, তুমি মোক হোৱাটছএপ কৰিবা, তাতে তোমাক দি দিম মই। তাৰপিছত অকল এপিচ জাপি আছে, তাকো বিগ চাইজৰ, চ' যদি লাগে আপোনালোকে ল'ব পাৰিব, অকল এপিচে আছে। আৰু এইটো আজি অফাৰত আছে, এইটো বিৰাট ডাঙৰ চাইজৰ জাপি, অকল ওৱান পিচ আছে, তাকো এইটো অফাৰত আছে। চ' যদি লাগে আপোনালোকে ল'ব পাৰিব। লাৰ্জ চাইজ জাপি, জাপি উইথ চেইন হয়, প্ৰাইজ ইজ অনলি 48, 4000
800 এনে এটো একচুয়াল প্রাইস 53 হয় বাট আজি আপনাদের 48 লব পাৰিব বিগ সাইজ কিন্তু বিরাট ডাঙর বহুত ডাঙর সাব পারে এয়া এইটো আছে বিরাটে ডাঙর সাইজের এটা এনেকুয়া টাইপের হবে সাইজটো কিন্তু বিরাট ডাঙর হয় এইটো মেসেঞ্জারের সাউন্ডটো বন্ধ করে দিও সাউন্ড নাই দিয়া মই সাউন্ড আহি আছে নি বাৰু হাই সবিতা হাই গুড মর্নিং সপনা সো এয়া ইয়ার প্রাইসটো হৈছে অনলি 48 4800 বিরাট ডাঙর সাইজের হয় সো যদি লাগে আপনাদের স্ক্রিনশট করে মোক হোয়াটসঅ্যাপ করব অনলি প্রাইস ইজ 4800 সরু সাইজ নহয় খালি বিরাট ডাঙর সাইজের হয় এইটো সো প্রাইস যোরহাটত টিয়কত ক্যাশ অন ডেলিভারি নহব যদি একাউন্ট পেমেন্ট করে তো থ্রু DTDC কুরিয়ার পঠাই দিম উইদিন 2 to 3 days পাই যাব ওয়াও বাও ধুনিয়া লাগিছে আর জাপিটো কিমান দামৰ এইটো এইটো প্রাইস হৈছে 48 আজি ফার্স্ট চাইছো আপনার গহনাবিলাক বৰ ভাল লাগে মই লম কি তুলিকা মোস্ট ওয়েলকাম যোনে যোনে আজি ফার্স্ট চাইছে ওয়ান্স এগেইন মোস্ট ওয়েলকাম টু রাজশ্রীজ কালেকশন পারিলে মোৰ পেজটো ফলো কৰি লব তেতিয়া সদায় আপোনালোকে নতুন নতুন কালেকশন চাব পাব আর এটা বহুত একো শুনা পোৱা নাই কিয় একো এতিয়া যেহেতু বহুত ধুনীয়া ধুনীয়া কালেকশন বনাই আছো কিছুমান ইউনিক ইউনিক কালেকশন সেইবোৰ আপোনালোকে যদি চাব বিচাৰে তে আপোনালোকে পেজটো ফলো কৰিব তেতিয়া আপোনালোকে গম পাব এতিয়া শুনিছো ওকে চিন্ময় আয়া সো প্রাইস ইজ অনলি 48 বিরাট ডাঙর সাইজের হয় আকৌ দেই বিরাট ডাঙর বা বড় ধুনিয়া আপনার কালেকশনটা থ্যাংক ইউ পিকু লটস অফ লাভ পারিলে মো পেজটো ফলো করে দেবা যোনে যোনে ফার্স্ট আইছে সাইজটো আপনার মো প্লামত দেখাই দিছো এয়া সব আর ইয়ার প্রাইসটো আছে 48 আজি অফার আছে যদি লাগে আপনার লব পাৰিব ইয়া ফোন করব পারি নাকি মামু পারি পারি কেউ নয় মো নম্বর অলরেডি দিয়া আছে সেই নম্বরে ফোন করব পারি ফোনের কোনো বাইন্ডিং নাই অ হয় কেতিয়াবা টাইমিং অলপ খেলিমেলি হয় তেতিয়া আপোনালোকে কাইলে কল নকৰিব আর বাকি আপোনালোকে যেতিয়া মন যায় তেতিয়া ফোন কৰিব পাৰিব ফোনৰ কোনো একো নাই যেতিয়া কল কৰিব বিচাৰে তেতিয়া কৰিব পাৰিব ফোন নম্বৰ যিটো মই দি দিছোঁ পিন পোষ্ট কৰা সেইটো নম্বৰে সেইটো মোৰ কলিং নম্বৰ প্লাছ হোৱাটছএপ নম্বৰ হয় মুঠি খাৰু দেখাবচোন অ'কে বৰখা বৰখা ৰাণী শইকীয়াই মুঠি খাৰু চাম বুলি কৈছে চ' অ'কে মই মুঠি খাৰু কালেকশ্যন দেখাইছোঁ মুঠি খাৰু আপোনালোকক দেখাইছিলোঁ বহুতখিনি ছেট আছিলে বাট বহুতখিনি অলমষ্ট বুক হৈ গৈছে চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব কাৰণ মুঠি খাৰু এতিয়া খুব ছিজন হয় চ' এইটো কাৰণে লগালগ নাথাকেগৈ মানে চ' এইবোৰ হৈছে মুঠি খাৰু বা মাতটো লাগি লাগি আহিছে কিয় কিবা প্ৰব্লেম হৈছে নেকি বাৰু কিবা এটা ইছ্যু হৈ আছে চাগে ন মানে নেটৱৰ্ক ইছ্যু হৈছে নেকি চাওঁচোন নাই তেনেকুৱাতো একো হোৱা নাই এইটো চ' এইবোৰ হৈছে মুঠি খাৰু আকৌ এবাৰ দেখাই দিছোঁ পিয়'ৰ চিলভাৰ বেছ গোল্ড পলিচৰ হয় 2.4 চাইজটো একচুৱেলি নৰ্মেল চাইজ হয় সবলৈকে হয় চ' 2.4 যদি লাগে আপোনালোকে ল'ব পাৰিব আৰু গল্পটা দেখাবচোন অ'কে দেখাম বাৰু চ' এইটো মুঠি খাৰু মই দেখাই দিছোঁ আপোনালোকক পিনি দেখাই দিওঁ একচুৱেলি এইটো চাইজটো আপোনালোকে গম পোৱাটো খুব জৰুৰী চ' এয়া এইটো চাইজৰ হ'ব তিনিটা শিলিখা মুঠি খাৰু ডিজাইন কিন্তু বিৰাট ধুনীয়া ধুনীয়া হয় বৰ বেছি নাই কি আপোনালোকে যদি লাগে ইনষ্টেণ্ট বুক কৰিব 4 to 5 পেয়াৰ আছে অকল চাৰি বা পাঁচযোৰলৈকেহে আছে যিযোৰ অলৰেডি বহুত যোৰ বনোৱা হৈছিলে বাট এতিয়া অকল 4-5 আছে চ' যদি লাগে আপোনালোকে ল'ব পাৰিব প্ৰাইজ ইজ অনলি 5000 পেয়াৰ 5000 জোৰা চ' যদি লাগে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব এইটো 5000 আৰু পিয়'ৰ চিলভাৰ ওপৰত বনোৱা হয় তাৰ ওপৰত গ'ল্ড পলিচ কৰা হয় আজি মই ফাৰ্ষ্ট টাইম চাইছোঁ নাইচ কালেকশ্যন থেংক ইউ বন্দনা মষ্ট ৱেলকাম পাৰিলে মোৰ পেজটো ফ'ল' কৰি ল'বা চ' ইয়াৰ পেয়াৰো ল'ব পাৰে এনেকৈ আৰু যদি আপোনালোকক ছিংগলকৈ লাগে ছিংগলকৈ ল'ব পাৰে আৰু যদি কিবা চাব বিচাৰে মোক কৈ যাব আজি আপোনালোকৰ উইচ মতে দেখাম এয়া প্ৰাইচ অনলি 5000 আৰু চাইজটো ইমানটো চাইজ হয় নৰ্মেল চাইজ যদি লাগে আপোনালোকে ল'ব পাৰিব প্ৰাইজ ইজ অনলি 2500 এপাটত পিয়'ৰ চিলভাৰ বেছ গোল্ড পলিছ হয় আৰু ইয়াৰ যিটো মেটেৰিয়েল হয় ওৱান্স এগেইন মই আকৌ এবাৰ ৰিপিট কৰিছোঁ ইয়াৰ যিটো মানে মেটেৰিয়েল হয় এইটো পিয়'ৰ চিলভাৰৰ ওপৰত হয় আৰু তাৰ ওপৰত যিটো লেয়াৰ হয় এইটো হৈছে গোল্ড পলিছৰ যদি আপোনালোকে পিছতে কালাৰটো যদি ফেড হৈ যায় ইন কেছ কেতিয়াবা এইটোতো আপোনালোকৰ যদি কিবা নেগলিজেঞ্চ হয় তেতিয়া আদাৰৱাইজটো নহয় বাৰু তেতিয়া আপোনালোকে ৰিপলিছ কৰিব পাৰিব এইটো পলিছ কৰিলে আকৌ একেই হৈ যাব ছাৰ কাৰণ মেটেৰিয়েলটো আপোনাৰ ময়ো আজি ফাৰ্ষ্ট চাইছোঁ ধুনীয়া আপোনাৰ কালেকশ্যন থেংক ইউ মাইনা মষ্ট ৱেলকাম টু ৰাজশ্ৰীজ কালেকশ্যন পাৰিলে মোৰ পেজটো ফ'ল' কৰি ল'বা আৰু শ্বেয়াৰ কৰি যাবা শ্বেয়াৰিং লটৰী চলি আছে মই দুৰ্গা পূজাৰ পিছত ৰিজাল্ট দিয়া হ'ব ফাৰ্ষ্ট প্ৰাইজ এনেকুৱা মুঠি খাৰু এপাত পাবা পিয়'ৰ চিলভাৰৰ যিটো 2500 মুঠি খাৰু সেইটো আছে ফাৰ্ষ্ট প্ৰাইজ উইনাৰে পাব কাউণ্টিং লটৰী ৰিপৰ্ট আৰু ছেকেণ্ড প্ৰাইজ হ'ব এটা চিলভাৰ বেছ গোল্ড পলিচৰ ছেট আৰু থাৰ্ড প্ৰাইজ হ'ব এটা ফিংগাৰিং সব সিলভাৰে পাবা কিন্তু অহা দেৰি হয় আজি মই লাইভ নাহো আহিম বুলি কোৱাই নাছিলোঁ একচুৱেলি মন গ'ল কাৰণে গুচি আহিলোঁ চ' এইটো কাৰণে বহুতে গম নাপায় অহা দেৰি হ'লে একো নাই চাগৰিকা মই যিহেতু কোৱাই নাছিলোঁ আজি লাইভ আহিম বুলি
সো বা মোক সিঙ্গলকৈ লাগিছিলে কিমান হ'ব এইবোৰ এপাতত 2500 2.2 চাইজ থাকিব লাগে চাব লাগিব মই সো এয়া প্রাইসটো হৈছে 2500 সো যদি লাগে স্ক্রিনশট কৰি হোৱাটছএপ কৰিব এয়া আৰু কিবা চাব বিচাৰি যদি জনাব ফার্স্ট কমেন্ট হৈ গৈছে সবৰে কমেন্ট পঢ়িব পৰা নাই ইমান ধুনীয়া লাগিছে মুঠি খাৰুযোৰ হয় হয় মুঠি খাৰুবোৰ এনেও ধুনীয়াই হয় আৰু যদি আপোনালোকক কিবা চাব বিচাৰে আপোনালোকে কমেণ্টত জনাব তেতিয়া সেইটো পাৰ্টিকুলাৰ এটা আছে মেখেলা ভাল লগা বা নালাগে বা অ'কে অ'কে কেতিয়াবা আপোনালোকে কমেণ্ট কৰে চাদৰ মেখেলাত ভাল নালাগে কেতিয়াবা কয় আপোনালোকে কুৰ্তিত ভাল লাগে ধৰিব নোৱাৰোঁ আপোনালোকৰ কথাবোৰ দেই সেইকাৰণে বোলো গুচি আহিছোঁ আৰু নাইচ কালেকশ্যন বা থেংক ইউ ৰাখি চ' যদি আৰু কিবা বেলেগ চাব বিচাৰে আপোনালোকে মোক জনাব মই আপোনালোকৰ উইচ মতে দেখাম আজি আপোনালোকৰ ওপৰত উইচৰ ওপৰতে ক'ম যিটো চাব বিচাৰে সেইটো ক'ব হাই ৰিজুমণি আৰু পাত ষ্টোনৰ খাৰু অকল এযোৰ আছে যোনে বুক কৰিব তেওঁৱে পাব এইযোৰ অকল এপিচে আছে মানে আই মিন এযোৰহে আছে যোৰা আছে পিয়'ৰ চিলভাৰ বেষ্টত আপোনালোকক যোৱাবাৰ লাইফত দেখাইছিলোঁ পূজা শুভেচ্ছা থাকিল ছেইম টু ইউ আনি তোমালৈও থাকিল আপোনাৰ নম্বৰটো দিব বা ঠিক আছে কবিতা মোৰ নম্বৰটো মই দি দিছোঁ পোন পিন পোষ্ট কৰাই আছে বাৰু হ'লেও মই পাৰ্চনেলি তোমাক ৰিপ্লাই কৰি দিছোঁ যে মেন বুলি 2336549 এইটো পাৰ্চনেলি তোমাক মই ৰিপ্লাই কৰি দিছোঁ এইটো ইয়াৰ অকল এযোৰহে আছে ইয়াৰ আৰু পিংক কালাৰ দুটাৰে এযোৰ এযোৰ আছে চ' যদি লাগে ইনষ্টেণ্ট বুক কৰিব পিয়'ৰ চিলভাৰৰ ওপৰত হয় আৰু ইয়াৰ প্ৰাইচটো এপাতত 2500 হয় 2500 আৰু ইয়াৰ হৈছে 2700 এই কাৰণে পিংক ষ্টোন হয় হাই বিউটিফুল গুড আফটাৰনুন অনামিকা ফিংগাৰিং দেখাবচোন লিপিকাই ফিংগাৰিং চাম কৈছে অ'কে লিপিকা মই এতিয়ালৈ ফিংগাৰিং দেখাম চ' ইয়াত দেখালোঁ এইটো চ' যদি লাগে ল'ব পাৰিব 2500 পুৰা ষ্টোনৰ হয় বিৰাট ধুনীয়া হয় এইটো অকল এযোৰহে আছে অনলি ওৱান পেয়াৰ এইটো অনলি ওৱান পেয়াৰ প্ৰাইজ ইজ অনলি 2500 দেই 2500 পূজা হবেছে থাকিল ৰাজশ্ৰী ছেইম টু ইউ অনুপ চ'কে এতিয়া মই আপোনাক বহুত ভাল লাগে থেংক ইউ মুনু লাটছ অফ লাভ 2.1 চাইজ নাই নাই 2.1 নহ'ব নহ'ব হাই বা আপোনাক বহুত ভাল লাগে পূজা কি কালিছে কমেণ্ট একেবোৰ কমে চৰি হাই বা হাই সীমা চ' ইয়াত দেখালোঁ এতিয়া আঙুঠি চাম বুলি কৈছে ফিংগাৰিং ন চ' ফিংগাৰিং কালেকশ্যন অলপ দেখাই লওঁ মই আপোনালোকৰ উইচ মতে আজি দেখাম কি চাম ক'ব আপোনালোকে জনাই যাব মই আপোনালোকৰ উইচ মতে দেখাই যাম চ' আৰম্ভণিটা ষ্টাৰ্টিঙত মই আপোনালোকক অলপ এনেকুৱা টাইপৰ দেখাই দিছোঁ এইবোৰ ষ্টোনৰ ৰিং হয় প্ৰাইজ ইজ অনলি 1200 দেই এইবোৰ অনলি 1200 হৈছে এনেকুৱা টাইপৰ হ'ব চাইজটো চাব পাৰে মাজত পিংক ষ্টোন আছে চাইডটো এনেকুৱা হ'ব পিয়'ৰ চিলভাৰ বেছ গ'ল্ড পলিচৰ ওপৰত হয় এইটো কিন্তু বৰপেটীয়া ডিজাইন হয় এইটো কিন্তু গ'ল্ড পলিচ হয় পাথ নহয় এইটো এইটো হৈছে গ'ল্ড পলিচ প্ৰাইজ ইজ অনলি 1200 চাইজটো কিমান ডাঙৰ হয় চাব পাৰে আপোনালোকে এয়া আৰু আৰু এটা দেখাই দিওঁ মই এটা হৈছে এনেকুৱা গ্ৰীণ ষ্টোনত এইটো ফিংগাৰিং বহুত কালেকশ্যন বনাই আছোঁ আহি পোৱাহি নাই সেইবোৰ আহিলে আপোনালোকৰ ওচৰত আকৌ দেখাম বহুতখিনি বনোৱা হৈছে আহালৈ ৱেইট কৰি আছোঁ আহিলে আপোনালোকৰ ওচৰত আকৌ দেখাম ফিংগাৰিং কালেকশ্যনবোৰ আহে লগালগ শেষ হৈ যায় তাৰপিছত আৰু চ' এইটো দেখালোঁ এইবোৰ এইটো কিন্তু ওৱান হ'লচেল ৰেটত আনিব এইটো এইটো হৈছে 1000 অকল 1000 আপোনাৰ তাত থুৰিয়া পাম নেকি পাবা পাবা পৰিস্মিতা থুৰিয়া আছে থুৰিয়াৰ কথা বহুতে মেছেজ কৰি আছে মোক ৰ'বাচোন মই থুৰিয়াটো দেখাই লওঁ কাৰণ হোৱাটছএপতো বহুতৰ মেছেজ থুৰিয়াক লৈ পেলাই আপোনালোকে থুৰিয়া ল'ব পাৰে থুৰিয়া মোৰ ওচৰত এভেইলেবল আছে থুৰিয়া লাগিছে বা থেংক ইউ থুৰিয়া আপোনালোকে ল'ব পাৰে এনেকুৱা থুৰিয়া ল'ব পাৰিব এইবোৰ ৰেডত হয় দেই আৰু এইবোৰ 2200 হয় 2200 পিয়'ৰ চিলভাৰৰ ওপৰত হয় চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব ধুনীয়া লাগিছে বা থেংক ইউ ৰিকু হাই ৰিকু চ' এইটো থুৰিয়া এনেকুৱা হ'ব চাব পাৰে আৰু প্ৰাইচটো হৈছে অনলি 2200 চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব এইটো 2200 আৰু এনেকুৱা ছেইম ব্লেকতো পাব পূজাৰ শুভেচ্ছা থাকিল ছেইম টু ইউ তোমালৈও থাকিল আপোনাৰ হোৱাটছএপ গ্ৰুপ আছে নেকি গ্ৰুপ চ্ৰুপ নাই দে মোৰ একো নাই মোৰ গ্ৰুপ চ্ৰুপ একো নাই যি দিওঁ মই ষ্টেটাছত দিওঁ মোৰ নাম্বাৰটো আপোনালোকে কাইণ্ডলি পাৰিলে ছেভ কৰি থ'ব তেতিয়া ৰেগুলাৰ ষ্টেটাছতো আপোনালোকে আপডেটছবোৰ পাই থাকিব কি কি কালেকশ্যন নতুনকৈ আহিছে আগতীয়াকৈ যদি আপোনালোকক ল'ব বিচাৰে বা বুক কৰিব বিচাৰে তেতিয়াহ'লে নতুন কালেকশ্যন এটা নতুন ডিজাইন এটা মই বনালোঁ যদি আপুনি আগতীয়াকৈ ল'ব বিচাৰে মই লাইভটো পিছত আহোঁ তেতিয়া আপোনালোকে তাত ষ্টেটাছত চাই লগালগ বুক কৰিব পাৰিব এইটো এটা ব্লেক কালাৰ 2200 চ' যদি লাগে অ' বা দুৰ্গা পূজা বহুত বহুত শুভেচ্ছা থাকিল আপোনালোক থেংক ইউ দেৱজিৎ থেংক ইউ তোমালৈও থাকিল চ' এয়া আৰু এইটো প্ৰাইচটো ক'লোঁ এইটো 2200 দেই 2200 এনেকুৱা হ'ব থুৰিয়াটো এইটো এইটো চাইজ হৈছে থুৰিয়া চাব পাৰে এইটো 2200 চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব অনলি 2200 বা লখিমপুৰত পঠাব পাৰিব যাব যাব চব জেগাতে যাব DTDC কুৰিয়াৰ আছে যেতিয়া চব জেগালৈকে যাব অসমৰ কি অসমৰ বাহিৰতো যাব জাষ্ট
ওয়ান থিং ইউ আল হেভ টু ডু সেইটো হৈছে একাউণ্ট পেমেণ্ট। আপোনালোকে একাউণ্ট পেমেণ্ট কৰিব, দেন ডাইৰেক্টলি আপোনালোকক থ্ৰু DTDC কুৰিয়াৰ পঠাই দিব। গ্ৰীণ ৰিংটো মই ল'ম দে, অ'কে ৰশ্মি ল'বা, মোক হোৱাটছএপ কৰিবা, ল'ব পাৰিবা। চ' ইয়াত দেখালোঁ, ব্লেকত দেখালোঁ, ৰেডত দেখালোঁ, থুৰিয়া ছেট আছে নেকি? থুৰিয়া ছেটো নাই অ', সেইবোৰ ছেট বহুত ধুনীয়া ধুনীয়া ছেট কিছুমান আছিলে, ধৰক নায়েই এতিয়া, হ'ব বাৰু, বনি আছে। হাই, এইটো এটা হৈছে মাল্টি কালাৰ দেই, এইটো হৈছে মাল্টি কালাৰ, দেখিছে আপোনালোকে মাল্টি কালাৰ হয়, আৰু প্ৰাইচ ইজ অনলি 2200 চিম্পল চেইন আছে, চিম্পল চেইন নহ'ব, চিলভাৰ বেষ্টত নাহে তোমাৰ চিম্পল, শিৱসাগৰ COD হ'ব, COD নহ'ব, আপোনালোকে একাউণ্ট পে'মেণ্ট কৰিলে থ্ৰু DTDC কুৰিয়াৰ পঠাই দিয়া হ'ব, খালি COD এতিয়া নহ'ব। আৰু ফিংগাৰিং অলপ দেখাই দিছোঁ আপোনালোক, বৰ ধুনীয়া লাগিছে তোমাক, থেংক ইউ। এইবোৰ হৈছে জাপি ফিংগাৰিং, জাপি পাব, এইবোৰ কিন্তু পাত সোণৰ দেই, ডুগডুগী দেখাবচোন, অ'কে বৰ্ণালী ডুগডুগী চাবা ন, অ'কে। চ' এইবোৰ জাপি, জেঠি পতা, তাৰপাছত আছে হেণ্ড পতা, তেজপুৰ COD নহ'ব, ওৱান ছেকেণ্ড কৈছোঁ, COD নহ'ব, একাউণ্ট পে'মেণ্ট কৰিলে DTDC কুৰিয়াৰত পাব, অল চবতে পাব, অল অভাৰ ইণ্ডিয়া। এইটো এইবোৰ ডুগডুগী পাব আপোনালোকে, ডুগডুগীও আছে, বা প্লিজ আপোনাৰ নম্বৰটো দিব, মই তোমাক হোৱাটছএপ কৰিম থুৰিয়াযোৰ, অ'কে জয়শ্ৰী, মই তোমাক ৰিপ্লে কৰি দিছোঁ, তুমি মোৰ নম্বৰটো লৈ লোৱা, তোমাক মই ৰিপ্লে কৰি দিছোঁ, হ'লেও মই ৰিপিট কৰিছোঁ 700-200-233-6549 এইটো মোৰ নাম্বাৰ হয়, আৰু ইয়াত মোক হোৱাটছএপ কৰিবা কাইণ্ডলি, যাতে মোৰ হোৱাটছএপটো তোমালোকে ছেভ কৰি থোৱা মোৰ নাম্বাৰটো, তেতিয়া ৰেগুলাৰ আপডেটছবোৰ চাব পাবা। আৰু এইটো এইবোৰ হৈছে ফিংগাৰ ৰিং চাব পাৰা, এইবোৰ ফিংগাৰ ৰিং হৈছে এইবোৰ, আৰু প্ৰাইচটো এইটো হৈছে 1600, এই ডাঙৰ দুটা যি দুটা আছে 1600 হয়, আৰু এইবোৰ হৈছে 1500, অনলি 1500, খালি শ্বিপিং এটা এক্সট্ৰা এড হ'ব, মানে 60 rupees এটা এড হয়, কাৰণ সৰু বস্তু হয়, চ' এইটো কাৰণে এটা শ্বিপিং এটা মিনিমাম এটা লাগে, চ' অনলি 60, অ'কে। চ' আপোনালোকক নাম্বাৰ লাগিলে মই আপোনালোকক পাৰ্চনেলি ৰিপ্লাই কৰি দিম, ডুগডুগী দেখাবচোন সুধি আছে, অ'কে। চ' এয়া দেখালোঁ 1500, চ' যদি লাগে 1500, 1600, চব পাত সোণৰ হয়, লাগে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব, আৰু গোল্ড পলিচৰ যদি লাগে এনেকুৱা পাব, এইবোৰ গোল্ড পলিচ দেই, বিউটিফুল কালেকশ্যন, থেংক ইউ নয়ন বা। হাই, ছিংগল ইয়াৰিং হ'ব নেকি? ছিংগল ইয়াৰিং অকল এযোৰহে আছে, আপোনাৰ প্ৰডাক্ট ৰিচেলিং কৰিব পাৰি নেকি? বিউটিফুল, থেংক ইউ। ৰিচেলিং বুলি মানে মোৰ তোমাৰ একচুৱেলি তেনেকৈ চিলভাৰৰ পিচ কৰোঁ, চ' সেইকাৰণে তোমাৰ এটা ৰিজনেবল প্ৰাইচ, তাতকৈ আৰু এক্সট্ৰাকৈ হেৰি নাথাকে মোৰ। চ' এয়া এইটো এইযোৰ এযোৰ ইয়াৰিং হয়, ইয়াৰ প্ৰাইচটো হৈছে এইটো এইটো এটা কি বুলি ক'ম, এইটো ষ্টোনৰ পাত দিয়াৰ ইয়াৰিং হয় এনেকুৱা, চ' যদি লাগে ল'ব পাৰিব, ইয়াৰ প্ৰাইচটো হৈছে অনলি 1700, 1700 পুৰা ষ্টোনৰ, পিংক ষ্টোন প্লাছ এনেকুৱা হোৱাইট ষ্টোন আছে, এইটো অকল ছিংগল পিচ এযোৰহে আছে অকল, চ' যদি লাগে ল'ব পাৰিব, প্ৰাইচ ইজ অনলি 1700, 1700 1700, চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব, অনলি 1700 দেই এইটো এযোৰ ৰিং, ছিংগলকৈ ল'ব পাৰিব, এইটো ছিংগল ৰিং, পিয়'ৰ ছিলভাৰৰ ওপৰত ষ্টোন ৱৰ্ক হয়। চ' আৰু কিবা আপোনালোকক লাগিলে জনাব আপোনাৰ প্ৰডাক্ট। চ' এয়া দেখালোঁ, ফিংগাৰিং কালেকশ্যন দেখালোঁ, আৰু জাপি যদি লাগে জাপি পাব, এইবোৰ 1500 হয়, ডুগডুগী হৈছে ৰেডত, একেখিনিয়ে চলে আৰু, নাই এইবোৰে আছেগৈ ফিংগাৰিং, হাই বা কি খবৰ ভাই গোশ্ৰী, মোৰ ভাল, মোৰ খবৰ একদম পূৰা ভাল, মোৰ খবৰ একদম ভাল। এইবোৰ প্ৰাইচবোৰ হৈছে 1500, এইটো খালি 1200 দেই, এই ষ্টোনটো খালি 1200। চ' ফিংগাৰিং দেখালোঁ, আৰু আপোনালোকে কিবা চাম বুলি ক'লে মোক ক'ব, মই আপোনালোকক দেখাই দিম। ঢোলবিৰি চাম কৈছিলে ন, চৰি, আপোনালোকে কোনোবা এগৰাকীয়ে ঢোলবিৰি চাম কৈছিলে, চ' ঢোলবিৰি মই দেখাই দিছোঁ আপোনালোকক। এইটো বা হোৱাটছএপত মেছেজ কৰি থৈছোঁ, চাবচোন প্লিজ, অ'কে মাইনা মই চাম, মই মৰিগাঁৱত অৰ্ডাৰ কৰিলে কিমান দিনত পাম? দুদিন বা তিনিদিন লাগে হাৰ্ডলি, কেতিয়াবা হয়তো চাগে কিবা প্ৰব্লেমত চাগে হয়তো তিনিদিন বা চাৰিদিন লাগে, বা আদাৰৱাইজটো দুই তিনিদিনত পাই যায়। কোনটো বেছি ভাল, গোল্ড পলিচটো নে পাত সোণটো? এইটো ভাল বুলি ক'বলৈ দুটাই ভাল,
গোল্ড পলিচটো হৈছে সেইটো মিনা আৰু এইটো হৈছে ষ্টোন, খালি এইটো পেলাব নালাগে। সো এয়া এইটো হৈছে ঢোলবিৰি হয়, ইয়াৰ ইয়াৰিংছো মই দেখাই দিছোঁ। ইয়াৰ প্ৰাইচটো আপোনালোকে যদি আজি লয়, মুঠিখাৰো দেখাব, মুঠিখাৰো মই দেখালোঁ, হ'লেও মই দেখাম বাৰু, চেষ্টা কৰিম আকৌ বাৰু দেখাবলৈ। সো এইযোৰ হৈছে ইয়াৰিং, এইটো যদি আপোনালোকক আজি লাগে তেতিয়াহ'লে আপোনালোকে এইটো ল'ব পাৰিব অনলি 4300, 4300, এটা এনেকুৱা বিগ চাইজৰ হয়, অনলি 43। সো যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। সো টুডেজ অফাৰ অকল আজি ল'বলৈ হ'লে আপোনালোকে 43 পাব এইটো। ইয়াৰ ফুলিযোৰ বিৰাট ধুনীয়া লাগে, এনেকুৱা তলপিনে এনেকৈ হেং হৈ থাকে, অনলি 43, খুব ধুনীয়া কালেকশ্যন। মোৰ ফিংগাৰ ৰিং কেইটা ভাল লাগিছে, হয় হয় শিখা, এইটো দেখাই দিছোঁ আপোনালোকক, এনেকুৱা প্ৰাইচ ইজ অনলি 43। সো যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। ঢোলবিৰি কালেকশ্যন বুলি ক'বলৈ তেনেকৈ নায়েই, বহুত ধুনীয়া ধুনীয়া আপোনালোকে দেখিছিলে, ডাঙৰ ডাঙৰ চাইজৰ ঢোল আছিলে, সেইখিনি অলমষ্ট শেষ হৈ গৈছে, বাট নতুন ষ্টক সোনকালে বনাই আছোঁ, সেইখিনি আহি পাবহি। ব্লেক ঢোল, ৰেড ঢোল, সেইবোৰ সোনকালে পাবহি, তেতিয়া আকৌ আপোনালোকৰ ওচৰত নতুন কালেকশ্যন দেখাম। সো আৰু এটা ইয়াতকৈ সৰু চাইজ আছে, এইটো এইটো এটা আছে ঢোলবিৰি, লাগিলে ল'ব পাৰিব এইটো, আৰু এইটো আজি অফাৰত আছে, যদি অফাৰত আপোনালোকে ল'ব বিচাৰে তেতিয়া ল'ব পাৰিব। এইটো প্ৰাইচটো হৈছে অনলি 33,300। সো যদি লয় আজি ল'ব পাৰিব, টুডেজ অফাৰ। আৰু ইয়াৰিংযোৰ মই দেখাই দিছোঁ, ইয়াৰিংযোৰ এনেকুৱা টাইপ হ'ব, টুডেজ অফাৰ প্ৰাইচ ইজ অনলি 33,300 এইটো 33। সো যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব, অনলি 33 হৈছে ইয়াৰ প্ৰাইচ, 33,300 এইটো ইয়াৰিংযোৰ তেনেকুৱা হ'ব, 33,000। সো ঢোলবিৰি কালেকশ্যন সেইকেইটাই আছে, বৰ বেছি নাই, সো যদি ইয়াৰ পৰা লাগে আপোনালোকে ল'ব পাৰিব। আৰু বোথ চাইড যিটো পিন্ধে তাৰো এটা এভেইলেবল আছে, ইয়াৰিংস ঝুমকা আছে নেকি, বা ইয়াৰিংস ঝুমকা গলপতা এটা হ'ব, এটা পিছে আছে খালি গলপতা, কৃষ্ণা হাই। সো এতিয়া মই অলপ গলপতাও দেখাই দিছোঁ আপোনালোকক, ক'ত আছে দেখাই, অকল ওৱান পিচ আছে ঝুমকা থকা, সো যদি লাগে ল'ব পাৰিব। অনলি ঢোল ইয়াৰিংটো পাম নেকি, নহ'ব, ছিংগলকৈ নহ'ব, ছেটৰ লগত আহে যে, ছিংগলকৈ নহয় মানে, এইটো এনেকুৱা হ'ব, আৰু ইয়াৰ ইয়াৰিংযোৰ ঝুমকা হ'ব, আৰু প্ৰাইচটো হৈছে ইয়াৰ 56,500। সো যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব, ডুগডুগি দেখাব, বৰ্ণালীয়ে কৈছে অ'কে, গল্পতা আছে নেকি, আছে আছে, গল্পতা কিয় নাই, আছে, ধেৰ আছে তোমাৰ। এইটো প্ৰাইজেছ হৈছে ইয়াৰ 56,500, এইটো 56। সো যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব, 5,600, বহুত ধুনীয়া কালেকশ্যন। ফোন নম্বৰটো দিবচোন, স্বাগতা ন, অ'কে, ফোন নম্বৰটো আপুনি বিচাৰিছে মই তোমাক ৰিপ্লাই কৰি দিছোঁ দেই, 7002336549, এইটো মোৰ হোৱাটছএপ নাম্বাৰ হয়, প্লাছ মোৰ কলিং নাম্বাৰো হয়, চ' মই তোমাক হোৱাটছএপ কৰি দিছোঁ, নাম্বাৰটো হোৱাটছএপত পাবা, তোমাৰ ৰিপ্লে পাবা। সো এইটো প্ৰাইচ ইজ অনলি 56, সো যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব, এইটো ঝুমকা ইয়াৰিং হ'ব, এইটো উইথ ঝুমকা ইয়াৰিং প্ৰাইচ ইজ অনলি 56। হাই ঋতুপৰ্ণা, জুনবিৰি দেখাব নেকি, বা জুনবিৰি মন্দিৰা ন, অ'কে, মই জুনবিৰি দেখাই দিছোঁ, জুনবিৰি এনেকুৱা টাইপৰ হ'ব, ডাঙৰ ডাঙৰ চাইজো আছে, খালি সৰু চাইজৰ জুনবিৰি নাই, শেষ হ'ল, অকল ডাঙৰ ডাঙৰ চাইজে পাব। প্ৰিয়াক্ষী, হাই প্ৰিয়াক্ষী, এইটো বিগ চাইজ, এইটো এইটো হৈছে জুনবিৰি, ডাঙৰ চাইজৰ হয়, আৰু ইয়াৰিংযোৰ ইয়াৰ ডাঙৰ হয়, ধুনীয়া কালেকশ্যন। থেংক ইউ কৃষ্ণা, যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি যাব, কোনে কোনে চাই আছে আপোনালোকে কাইণ্ডলি শ্বেয়াৰ কৰি যাব। অলপ সৰু জাপিটো, জাপি ছেটটো পাম নি, আছে আছে, সৰু জাপিটো আছে, একেবাৰে সৰুটো নাই, যিটো 3600ৰ হয় সেইটো আছে, আজি প্ৰথম চাইছোঁ, ভাল লাগিছে জ্যোতি, মই অ'কে, আজি যদি ফাৰ্ষ্ট চাইছে, দু পেজটো ফ'ল' কৰি ল'বা, এণ্ড মষ্ট ৱেলকাম টু ৰাইজ ৰাইজ কালেকশ্যন, ফাৰ্ষ্ট টাইম চাইছোঁ,
ভাল থেংক ইউ, আজি মই প্ৰথম চাইছোঁ, ভাল লাগিছে, থেংক ইউ। প্ৰণামিকা, আজি যদি ফাৰ্ষ্ট চাইছা মষ্ট ৱেলকাম টু ৰাইচ ৰিচ কালেকশ্যন, পাৰিলে মোৰ পেজটো ফ'ল' কৰি ল'বা। ডাঙৰ চাইজৰ জোনবিৰি চাব পাৰে কিমান ডাঙৰ, আৰু ইয়াৰ ইয়াৰিংযোৰ ইভেন বহুত ডাঙৰ, এইযোৰ ইয়াৰিংযোৰ আপোনালোকক দেখাই দিছোঁ, এইযোৰ কিমান ডাঙৰ দেখিছে আপোনালোকে, জোনবিৰিটো যিমান ডাঙৰ ইয়াৰিংযোৰ সিমানেই ডাঙৰ হয়, এনেকুৱা ডাঙৰ চাইজৰ। চ' ইয়াৰ প্ৰাইচটো আপোনালোকে জানে এইটো কিমান ডাঙৰ চাইজৰ হয়, লাৰ্জ চাইজ হয়, বিগতকৈও ডাঙৰ হয়। আৰু যদি আপোনালোকে এইটো আজি লয় তেতিয়াহ'লে আপোনালোকে ল'ব পাৰিব, এইটো মাত্ৰ 53,5,300, লাৰ্জ চাইজৰ পাব আপোনালোকে 5,300, এনেই এইটো একচুৱেল প্ৰাইচ 58 হয়, বাট যদি আপোনালোকে আজি লয় 53 ল'ব পাৰিব। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব, লাৰ্জ চাইজ হয় কিন্তু দেই, বিগো নহয় বিগতকৈও ডাঙৰ হয়, লাৰ্জ চাইজ এইটো 53 ল'ব পাৰিব লাৰ্জ চাইজৰ। মোৰো ভাল লাগিছে আপোনাক দেখি আজি ফাৰ্ষ্ট চাইছোঁ, মষ্ট ৱেলকাম ৰুলি, আজি যদি ফাৰ্ষ্ট চাইছা মষ্ট ৱেলকাম টু ৰাইচ ৰিচ কালেকশ্যন, পাৰিলে মোৰ পেজটো ফ'ল' কৰি ল'বা, ভাল লাগিছে, থেংক ইউ নীলিমা। চ' যোনে যোনে ফাৰ্ষ্ট চাইছে মষ্ট ৱেলকাম টু ৰাইচ ৰিচ কালেকশ্যন, পাৰিলে মোৰ পেজটো ফ'ল' কৰি ল'বা আপোনালোকে চবেই। হাই বা, হাই মাতু, চ' আৰু এটা দেখাই দিছোঁ মই আপোনাক, গ্ৰীণ কালাৰত পাট ছেট হয়, গ্ৰীণ কালাৰত, কালাৰটো গ্ৰীণ কালাৰ, বা খাৰু দেখাবচোন পৰিস্মিতা, অ'কে মই দেখাম বাৰু খাৰু। চ' এইটো এইটো গ্ৰীণ কালাৰৰ পাট ছেট হয়, আৰু এইটো গ্ৰীণ কালাৰত হ'ব, এনেকুৱা ৰেডতো আছে, ৰেডত লাগিলে ৰেডতো পাব, আৰু এইটো গ্ৰীণত দেখাই লৈছোঁ। হাই বা, হাই, এইটো প্ৰথম চাইছোঁ, ভাল লাগিছে, মষ্ট ৱেলকাম তিলুমণি, তিলু তোমা, মষ্ট ৱেলকাম, পাৰিলে মোৰ পেজটো ফ'ল' কৰি ল'বা, যদি ফাৰ্ষ্ট চাইছা শিখা বৰা, ভাল লাগিছে, থেংক ইউ। চ' এইযোৰ হৈছে ইয়েৰিং, আৰু এইটো হৈছে এইটো এইটো ডিজাইনৰ হ'ব, আৰু ইয়াৰ প্ৰাইচটো হৈছে 38, প্ৰাইজেছ হৈছে 38,3800। চ' যদি লাগে গোটা খাৰু আছে নেকি, আছে আছে, বালা হ'ব। চ' এইটো যদি লাগে আপোনালোকে স্ক্ৰীণশ্বট কৰিব, প্ৰাইজেছ অনলি 38,3800, এইটো 3800 অনলি, 3800। হয় বা, এইটো ভাল লাগিছে, হয় ৰুলি, আপোনাক পিন্ধোতে ধুনীয়া লাগিছে, থেংক ইউ। এইটো 3800 হৈছে, পুৰা গ্ৰীণ কালাৰ, যদি লাগে আপোনালোকে ল'ব পাৰিব, আৰু এনেকুৱা ৰেডত লাগিলে ৰেডতো পাব। বা আপোনাৰ কালেকশ্যনবোৰ বহুত ধুনীয়া, আজি ফাৰ্ষ্ট চাইছোঁ, বহুত ভাল লাগিছে, থেংক ইউ পূজা। আজি যদি ফাৰ্ষ্ট চাইছা মষ্ট ৱেলকাম টু ৰাজেশ্ৰীজ কালেকশ্যন, পাৰিলে মোৰ পেজটো ফ'ল' কৰি ল'বা। হাই মৌচুমী, চ' এটা দেখাইছোঁ ৰয়েল ব্লু দেই, পাট ছেট হয় কিন্তু, এইটো ৰয়েল ব্লুত হ'ব, প্ৰাইজ ইজ অনলি 38, বা তোমাৰ বহুত ভাল লাগে, থেংক ইউ দীপালী। হাই বা, হাই দীপালী, মাকনি ফুকন, তোমাৰ বহুত ভাল লাগে, থেংক ইউ। চ' এইটো ব্লু মানে কি বুলি কয়, এইটো ৰয়েল, চৰি, এইটো এইটো কালাৰত হ'ব, চাব পাৰে, এইটো ব্লু কালাৰ, আৰু ইয়াৰ প্ৰাইচটো হৈছে 38, চ' যদি লাগে ল'ব পাৰিব, ফুলিবোৰ হেঙিং হয়, 3800, 3800। হাই জুৰি, খাৰু দেখাবচোন, জুন খাৰু, কি খাৰু চাবা, কি খাৰু চাবা জনাবচোন, মুঠি খাৰু দেখাবচোন, চিখা, অ'কে মুঠি খাৰু, মই আকৌ দেখাই দিছোঁ বাৰু, মুঠি খাৰু চাম কৈছে, আপোনাৰ সকলোবোৰ গহনাই ভাল লাগে, থেংক ইউ। এইটো দেখালোঁ মই, চ' ইয়াৰ প্ৰাইচ হৈছে 38, চ' যদি লাগে তোমাৰ ঘৰ ক'ত, যোৰহাট মৰিয়নি, এইটো 3800, মোৰ ঘৰত যদি আপোনালোকে আহি চাব বিচাৰে চাব পাৰিব, খালি 4 বজাত আহিলেহে দেখুওৱা হ'ব, কাৰণ আগত দেখাব নোৱাৰিম মই, আৰু যদি ছানডে আহে ছানডে এনিটাইম চাব পাৰিব, যেতিয়া আহে তেতিয়া চাব পাৰিব, খালি মানডে টু ফ্ৰাইডে ছেটাৰডে আফটাৰ 4 PM 4 বজাৰ পিছৰ পৰা মই মোৰ ঘৰত দেখাব পাৰিম, আপোনাৰ কালেকশ্যন যেনেকুৱা বিচাৰে তেনেকুৱা চাব পাৰিব। তোমাৰ ঘৰ ক'ত, চ' এয়া এইটো এটা দেখাইছোঁ 3600, 3600, চ' যদি লাগে ল'ব পাৰিব, এইটো 36, মুঠি খাৰু দেখাবলৈ গৈছিলে, অ'কে মুঠি খাৰুটো মই দেখালোঁ, থাকি যায় সদায়, ষ্টোনৰ আছে, হয় বা, ফাৰ্ষ্ট চাইছোঁ খুব ধুনীয়া লাগিছে, থেংক ইউ পূৰ্ণিমা, মষ্ট ৱেলকাম টু ৰাইচ ৰিচ কালেকশ্যন, পাৰিলে মই পেজটো ফ'ল' কৰিলোঁ, ৰঙীয়াত পাম নি, বা পাবা পাবা, তোমাক বহুত ভাল লাগে, থেংক ইউ মাকনি। চ' এয়া এইবোৰ হৈছে মুঠি খাৰু দেখাই দিছোঁ মই, এবাৰ দেখালোঁ আপোনালোকে আকৌ চাম বুলি কৈছে কাৰণে হয়তো চাগে বহুতে গম নাপায়, চ' লোকাপৰা ছেট দেখাবচোন, লোকাপৰা নাই অ' লোকাপৰা ছেট নহ'ব, আজি ফাৰ্ষ্ট চাইছোঁ, ভালেই, থেংক ইউ। এইবোৰ মুঠি খাৰু হয় চিলভাৰ বেছ গ'ল্ড পলিচৰ হয়, এপাতত 2500 হয়, যোৰা হৈছে 5000, 5000 হ'ব যোৰা, আৰু যদি এপাত লাগে তেতিয়াহ'লে 2500, আৰু যদি 5টা ইলিখা লাগে তেতিয়াহ'লে এপাতত 3500,
যদি পাঁচটাই লিখা গামখাৰু টাইপ লাগে তেতিয়াহ'লে হ'ব পঁয়ত্ৰিছশ, থাৰ্টি ফাইভ এপাটত থাৰ্টি ফাইভকৈ হ'ব, এয়া এপাটত পাব থাৰ্টি ফাইভকৈ। আৰু যদি যোৰা লাগে তেতিয়াহ'লে ছেভেন থাউজেণ্ড হ'ব। এইটো কিন্তু মুঠিকাৰু, এইটো কিন্তু পাঁচটা শিলিখা হয়, তিনিটা শিলিখাটোতকৈ চাইজটো আপোনালোকক দেখাই দিছোঁ। তিনিটা শিলিখা হৈছে এইটো দেখিছে আপোনালোকে, আৰু এইটো হৈছে পাঁচটা শিলিখা, চাইজটো ডিফাৰেঞ্চটো দেখাই দিছোঁ। এইটো হাই পপি, এইটো এইটো হৈছে পাঁচটা শিলিখা আৰু এইটো হৈছে তিনিটা শিলিখা, ডিফাৰেঞ্চটো আপোনালোকক দেখাই দিছোঁ। এইটো প্ৰাইচ পঁচিছশ আৰু এইটো পঁয়ত্ৰিছশ, থাৰ্টি ফাইভ। চ' যদি লাগে ল'ব পাৰিব, এইটো ডাঙৰ চাইজৰ হয়। যদি আপোনালোকে ডাঙৰ চাইজ পিন্ধি ভাল পায় তেতিয়াহ'লে আপোনালোকে ডাঙৰ চাইজটো ল'ব পাৰে। এইটো এইটো চাইজ হ'ব মৰিয়নি কোণত, কোনটো লোকেশ্যনত, মৰিয়নি নতুন মাটি, নতুন মাটি বুলি কয় মোৰ এইডোখৰ পাৰফেক্ট লোকেশ্যন, যিটো মৰিয়নি নতুন মাটি, মৰিয়নি আৰ্টছ কলেজৰ ওচৰত। থেংক ইউ। এইটো আৰু ইয়াৰ প্ৰাইচটো হৈছে পঁয়ত্ৰিছশ, থাৰ্টি ফাইভ হাণ্ড্ৰেড। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব, এইটো থাৰ্টি ফাইভ, আৰু আপোনালোকক যোৰা লাগিলেও ল'ব পাৰিব, এয়া ছেভেন থাউজেণ্ড। হাই পপি, ৰঙিয়াত এড্ৰেছটো দি, ৰঙিয়াৰ এড্ৰেছ দিওঁ দিবচোন, মানে বুজা নাই ৰঙিয়া মানে কিহৰ এড্ৰেছ দিব লাগে। চ' দহটা শিলিখা যদি লাগে, এইযোৰ একচুৱেলি বুক হৈ আছে, মাত্ৰ মই মোৰ কাইলৈ মানে দহটা শিলিখা আহি পাবহি। চ' যদি আপোনালোকক লাগে ল'ব পাৰিব, দহটা শিলিখা হয়। এইটো এইযোৰ খালী বুক হৈ আছে, মই এইযোৰ দিব নোৱাৰোঁ কাকো, খালী আপোনালোকক যদি লাগে অৰ্ডাৰ দিলে বনাই দিব পাৰিম, মানে বনাই থকা হৈছে, কাইলৈ মানে পাবহি। এইটো গামখাৰু বা মুঠিখাৰু বুলি কয়, আৰু ইয়াৰ প্ৰাইচটো হৈছে এইটো এপাটত আঠ হাজাৰকৈ পৰিব, এইট থাউজেণ্ডকৈ ওৱান পিছত। আৰু যদি পেয়াৰ লয় তেতিয়াহ'লে ইয়াৰ প্ৰাইচ হ'ব ছিক্সটিন থাউজেণ্ড, ষোল্ল হাজাৰ হ'ব। ইয়াৰ যোৰা ডাবল লেয়াৰ হয় কিন্তু, ছিংগল লেয়াৰ নহয়। চ' কাইলৈ আহি পাবহি। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। এইটো ষ্টোনৰ ৰিং হ'ব নিবা, ষ্টোনৰ ৰিং নাই, নহ'ব, তোমাৰ ষ্টোনৰ ৰিং শেষেই হ'লগৈ, বৰ বেছি নাই, দুই তিনিটামান আছে। ধুনীয়া বা কয় লখিমপুৰত পাম নে, পাবা পাবা চিখা, সব জেগাতে পাবা, খালি একাউণ্ট পে'মেণ্ট কৰিলে মই ডি টি ডি চি পঠাই দিওঁ, একাউণ্ট পে'মেণ্ট কৰিলে মই থ্ৰু কুৰিয়াৰ পঠিওৱা হয়। আৰু ঢোলবিৰি আজি অফাৰত আছে, যদি চিলভাৰ ঢোলবিৰি আপোনালোকক লাগে আপোনালোকে অফাৰত ল'ব পাৰিব এইটো। চ' এইবোৰ ঢোলবিৰি যদি লাগে আপোনালোকে অফাৰ প্ৰাইচত ল'ব পাৰিব, এয়া এইবোৰ ঢোলবিৰি আজি অফাৰত আছে। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। এইবোৰ কিন্তু অকল আজি যদি আপোনালোকে লয় তেতিয়াহ'লে আপোনালোকে ল'ব পাৰিব থাৰ্টি এইট হাণ্ড্ৰেডত, তিনি হাজাৰ আঠশ, তিনি হাজাৰ আঠশত আপোনালোকে এনেকুৱা ঢোলবিৰি ল'ব পাৰিব, পুৰা চিলভাৰ ওপৰত ৰেড ৰেড টাৰ্চেল থকা, আৰু ফুলিযোৰ এনেকুৱা হ'ব, অনলি থাৰ্টি এইট, তিনি হাজাৰ আঠশ দেই, অনলি থাৰ্টি এইট হাণ্ড্ৰেড আপোনালোকে ল'ব পাৰিব। যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব, মোৰ নম্বৰ দি থোৱা আছে, অনলি থাৰ্টি এইট। এইটো তিনি হাজাৰ আঠশ পিয়'ৰ চিলভাৰ ওপৰত হয়। ঘৰত যোৱা দি আহে নেকি? অঁ যায় যায়, চব জেগাতে যাব। অঁ হয় সোণমণি বাইদেউ, যাব যাব। এইটো থাৰ্টি এইট, চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব। থ্ৰ পোষ্ট অফিচো যায়, ডি টি ডি চিও যায়, খালি পোষ্ট অফিচটো অলপ দীঘলীয়া হয়, মানে অলপ টাইম লাগে পাওঁতে। খালি ডি টি ডি চি হ'লে আপোনালোকে দুদিন বা তিনিদিনত পাই যায়, খালি পোষ্ট অফিচত হ'লে আপোনালোকৰ অলপ সময় লাগে পাওঁতে। এইটো থাৰ্টি এইট হাণ্ড্ৰেড, তিনি হাজাৰ আঠশ। চ' যদি লাগে আপোনালোকে ল'ব পাৰিব, অফাৰ প্ৰাইচত দিয়া হৈছে আজি থাৰ্টি এইট হাণ্ড্ৰেড অনলি। বহুত ধুনীয়া লাগিছে, থেংক ইউ মনালিছা, তিনি হাজাৰ আঠশ। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। তাৰপাছত এতিয়া অকণমান বৰপেটী আছে দেখাওঁ, মানে গোল্ড পলিচৰ অলপ দেখাই দিওঁ দুই এটা। সেইদিনা আপোনালোকক যিটো দেখাইছিলোঁ, ইয়াৰ দুটা ছেট দেখাইছিলোঁ, মাল্টি কালাৰ আছিলে, ৰেডত আছিলে, বাট এতিয়া অকল টু পিচ এভেইলেবল আছে, ইয়াৰ অকল দুই পিচে আছে। চ' যদি লাগে আপোনালোকে, বা পূজাৰ অফাৰ অহা নাই নেকি, বা পূজা অফাৰ মানে তোমাৰ মোৰ যিবোৰ প্ৰাইজত দিয়া হয়, চ' এটা ৰিজনেবল প্ৰাইজত দিয়া হয়, তাতকৈ আৰু চিলভাৰৰ কৰোঁ যিহেতু, ইয়াতকৈ হেৰি দিব নোৱাৰি আৰু, যিহেতু অন্য বেলেগ মেটেৰিয়েলৰ বস্তু হ'লে তোমাৰ অফাৰ দি দিলোঁ হয়, বাট এইবোৰ পিয়'ৰ চিলভাৰ হয়, চিলভাৰ মানে এটা ৰিজনেবল প্ৰাইচ থাকে যে, তাৰ তলত দিয়া নহয়। আৰু যদি ৰূপৰ সোণৰ দাম কমি যায় তেতিয়া অফাৰ আহি যায়, বাট যিহেতু ৰূপৰ সোণৰ দাম তেনেকৈ কমা নাই, চ' এইটো কাৰণে তোমাৰ প্ৰাইচবোৰ ছেম হৈ আছে।
ষ্টোনৰ গল্প এটা আছে নেকি? ষ্টোনৰ গল্প এটা চাব লাগিব মই। তোমাৰ ঘৰলৈ গৈ ল'বলৈ হ'লে কেতিয়া যাম? আপুনি মোৰ ঘৰলৈ যেতিয়া তেতিয়া আহিব পাৰে, খালি যেনিবা সোমবাৰৰ পৰা শনিবাৰলৈকে আপোনালোকে চাৰিটা পিছত আহিব। তাৰ আগত নোৱাৰে, মই দেখাব নোৱাৰিম, কাৰণ মই এইটো সময় অকণমান বিজি থাকোঁ। চাৰিটা বজাৰ পিছত মই ফ্ৰী থাকোঁ, তেতিয়া আপোনালোকে চাৰিটাৰ পৰা ৰাতি আঠটালৈকে চাব পাৰিব। আৰু যদি আনকাল মানে ধৰক ছানডে হয়, তেতিয়াহ'লে ছানডে আপুনি দহটাৰ পিছৰ পৰা আহিব পাৰিব, মানে এঘাৰটা পিছত আপোনালোকে দিনটো আহিব পাৰিব। এঘাৰটা হওক, দুটা হওক, বাৰটাত হওক, যেতিয়া আহে চাব পাৰিব, মই ফ্ৰী থাকোঁ। খালি মানডে টু ছেটাৰডে আপোনালোকে বা গল্পটা দেখাবচোন। এইটো ছেট আপোনালোকক দেখাইছিলোঁ মই সেইদিনা, ইয়াৰ অকল টু পিচ এভেইলেবল আছে। এটা হৈছে এইটো টাইপৰ, চাব পাৰে। এইটো প্ৰাইচটো হৈছে 28,000 দেই, বিৰাট ধুনীয়া, পিয়'ৰ চিলভাৰৰ ওপৰত কৰা হৈছে এইটো। আৰু ইয়াত গোল্ড পলিছ কৰা হৈছে অকল 2700, 28,000। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব, অকল টু পিচে এভেইলেবল আছে। এনেকুৱা মাল্টি কালাৰ আছিলে, ৰেডত আছিলে, আপোনালোকক মই লাইভত দেখাইছিলোঁ, বাট এতিয়া অকল ইয়াৰ এপিচ পাব আৰু ইয়াৰ এপিচ পাব, দুটাৰে এপিচে এভেইলেবল। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব। এইটো 2700 হয় আৰু এইটো হৈছে 2500, 2500, অকল টু পিচ এভেইলেবল হয়। এইটো হৈছে 2700 আৰু এইটো হৈছে 2500। ইয়াৰিংবোৰ এনেকুৱা হ'ব, এইটো অকল টু পিচ এভেইলেবল। চ' যদি লাগে ল'ব পাৰিব, গামখাৰু ছেট হয়, বিৰাট ধুনীয়া লাগে। এইটো এনেকুৱা হ'ব লকেটটো, বা আপোনালোকে মন গ'লে ডিঙিত লগাই পিন্ধিব পাৰে এনেকৈ। অকল টু পিচ এভেইলেবল দেই, যদি লাগে আপোনালোকে ল'ব পাৰিব, এইটো তলে কৰি পিন্ধিব পাৰে। চ' এইটো অনলি 2500, এইটো কিন্তু 2700, 2500। চ' যদি লাগে ল'ব পাৰিব। টাৰ্চেল আপোনালোকে বেলেগ ডিজাইনৰ লাগিলেও পাব, টাৰ্চেল গ্ৰীণ কালাৰত লাগিলে গ্ৰীণত পাব, বা ৰেডত লাগিলে ৰেডত, বা যদি আপোনালোকক ব্লেকত লাগে ব্লেকতো পাব। হাই জ্যোতি, চ'কে এইখিনি দেখালোঁ। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব, বা খাৰু দেখাব। খাৰু দেখাই গ'লোঁ অলৰেডি মই, আৰু খাৰু তেনেকৈ কালেকশ্যন মোৰ ইমান, খাৰু কালেকশ্যন ইমান নাই। মুঠি খাৰু আছে আৰু পাট খাৰু হ'ব, বাকী খাৰু ইমান ষ্টক হোৱা নাই এতিয়ালৈকে। যদি হয় তেতিয়া দেখাই দিম বাৰু মই। আৰু হাই, এইটো এটা ছেট আছে, এইটো আজি অফাৰত আছে, যদি অফাৰত আপোনালোকে ল'ব বিচাৰে ল'ব পাৰিব। এইটো ছেটো অফাৰত আছে, এইটো ছেট আছে অফাৰত, যদি আপোনালোকে অফাৰ প্ৰাইচত ল'ব বিচাৰে তেতিয়া ল'ব পাৰিব। এইটো আজি অফাৰত আছে, এনেকুৱা মাল্টি কালাৰত পাব আৰু ৰেডত পাব, দুটা ছেট, এইটো দুটা কালাৰতে এভেইলেবল আছে। আৰু এইবোৰ প্ৰাইচ পোৱা যদি আপোনালোকে লয়, খুব ফুৰিছা ন, সহজ হম মুনু, এই ফুৰিছোঁ মানে অলপ অলপ আৰু, এনেই ওচৰতে ফুৰিছোঁ, ক'তনো দূৰত ফুৰিবলৈ গৈছোঁ ন, এই ওচৰতে এনেই ওলাই যাওঁ। চ' এয়া হাই বা ভালনে আপোনাৰ, জাষ্ট আহিলোঁ, মোৰ ভাল অঞ্জনা, তোমাৰ খবৰ কোৱা। পিনাক্ষী হাই বা, হাই পিনাক্ষী, জুনু হাই জুনু। চ' এইযোৰ হৈছে ইয়াৰিং আৰু এইটো আজি অফাৰত আছে, যদি অফাৰ প্ৰাইচত আপোনালোকে ল'ব বিচাৰে তেতিয়া প্ৰাইচটো হৈছে অনলি 3500, যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। 3500 অনলি 3500। যদি এইটো 3500 দেই, 3500 অকল, যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব, বা তোমাক ধুনীয়া লাগিছে, থেংক ইউ। চ' অনলি 3500, চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। এইটো হৈছে অনলি 3500, পিয়'ৰ চিলভাৰৰ ওপৰত গোল্ড পলিছ হয়, এইটো 3500 অনলি, বিৰাট ধুনীয়া, থেংক ইউ। বা আপোনাৰ কথাবোৰ ভাল লাগে, থেংক ইউ প্ৰণীতা। চ' ইয়াত 3500, চ' যদি লাগে ল'ব পাৰিব। আৰু এনেকুৱা মাল্টি কালাৰ লাগিলে মাল্টি কালাৰটো এভেইলেবল আছে, যদি মাল্টি কালাৰত লাগে তেতিয়াহ'লে মাল্টি কালাৰটো পাব, মাল্টি কালাৰটো। আৰু এটা ষ্টেট আকৌ ৰিষ্টক হৈছে, যদি লাগে আপোনালোকে ল'ব পাৰিব। অকল টু পিচ এভেইলেবল হৈছে, অকল দু পিচে হৈছে, কাৰণ এই ছেটটো খুব বনাই থকা হয়। চ' যদি লাগে আপোনালোকে ল'ব পাৰিব, টু পিচ এভেইলেবল হৈছে, বিৰাট হেভি ছেট হয়, যিটো বিয়া আহি আছে, চ' বিয়াৰ কাৰণে আপোনালোকে যদি লয় ল'ব পাৰিব। এয়া অকল টু পিচ এভেইলেবল। তোমাৰ কালেকশ্যন বহুত ভাল লাগিছে, আজি ফাৰ্ষ্ট চাইছোঁ দেই, থেংক ইউ পিনাক্ষী, মষ্ট ৱেলকাম টু ৰাইষ্ট্ৰিজ কালেকশ্যন। আজি যোনে যে ফাৰ্ষ্ট চাইছে, আপোনালোকে পাৰিলে মোৰ পেজটো ফ'ল' কৰি ল'ব। এইটো আজি এইটো টু পিচ এভেইলেবল হৈছে, চ' যদি লাগে আপোনালোকে ল'ব পাৰে, অকল টু পিচ হৈছে,
এনেকুৱা হ'ব ডিজাইনত মোৰ ভাল ডিউটিত আছোঁ চ' আহোঁতে দেৰি হৈছে হ' একো নাই জানা চ' এয়া এইটো এনেকুৱা ডিজাইনৰ হ'ব বা তোমাৰ ঘৰ মোৰ যোৰহাট মৰিয়নি চ' এইটো ইয়াৰ ইয়াৰিংছো হ'ব এনেকুৱা আৰু এইযোৰ আপোনাৰ ৰিষ্টৰ হৈছে চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব ডিজাইনটো হৈছে এইটো ডিজাইনৰ এপিচ হ'ব এনেকুৱা আৰু এটা অকণমান ডিজাইনটো বেলেগ হয় এইটো এটা এনেকুৱা হ'ব ইয়াৰিং আৰু ইয়াৰ প্ৰাইচটো হৈছে 56 তোমাৰ কথাবোৰ বহুত ভাল লাগে চ' চাবলৈ আহোঁ থেংক ইউ চ' মাছ লটছ অফ লাভ অঞ্জনা চ' ইয়া আৰু এইটো প্ৰাইচটো হৈছে 56 5600 চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব অকল 5600 হৈছে ইয়াৰ প্ৰাইচ এনেকুৱা এইটো জাপি কিন্তু বিৰাট ডাঙৰ জাপি হয় এইটো বিগ চাইজৰ হয় এইটো পুৰা বিটছত হয় চাদৰ মেখেলাৰ লগত বেছি ধুনীয়া লাগিব আৰু প্ৰাইচ হ'লে 56 টু পিচ হ'ব এভেইলেবল হৈছে বা আপুনি ক'ৰ হয় মই যোৰহাট মৰিয়নি প্লিজ চেণ্ড মি ইয়ৰ ফোন নাম্বাৰ অলৰেডি মোৰ স্ক্ৰীনত দিয়া আছে চ' এইটো প্ৰাইচ ইজ অনলি 56 চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব এইটো খবৰ ভালনে আজি প্ৰথম চাইছোঁ হয় চি বি ফ্ৰম শিৱসাগৰ আই থিংক মোৰ খবৰ একদম ভাল বা আপোনাক বহুত ধুনীয়া লাগিছে থেংক ইউ জিয়া চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব নাকফুলি নাই নেকি নাই নাই ৰশ্মি নাকফুলি নহ'ব মোৰ ওচৰত চ' অ'কে অ'কে লাইভটো মই ইয়াতে ফিনিছ কৰিব লাগিব কোনোবা আহিছে বুলি কৈছে চ' এইটো কাৰণে মই আৰ্জেণ্টলি যাব লাগিব এতিয়া চ' লাইভটো মই আজি ইমানতে ফিনিছ কৰিম মই আকৌ হয়তো চাগে কাইলৈ মানে নতুন কালেকশ্যন আহিলে মই লাইভ আহিম চ' আজি মই ইমানখিনি দেখালোঁ চ' যদি আপোনালোকক কিবা লাগে আৰু যদি আপোনালোকক কিবা জানিব বিচাৰে তেতিয়াহ'লে মোক হোৱাটছএপ কৰিব মোৰ নম্বৰটো ইয়াতে পিন পোষ্ট কৰি থোৱা আছে আৰু কাইণ্ডলি যদি মোৰ নম্বৰটো আপোনালোকে ছেভ কৰি থয় আৰু জাষ্ট হাই বুলি দিব মই আপোনালোকৰ নম্বৰটো ছেভ কৰি দিম আৰু যদি ল'ব বিচাৰে তেতিয়াহ'লে বহুত ধুনীয়া লাগিছে তোমাক চ' নাইচ টু ফেচ অ'কে এনিৱেইজ তেতিয়াহ'লে আপোনালোকে নম্বৰটো ছেভ কৰি ল'ব আৰু যদি ল'ব বিচাৰে তেতিয়াহ'লে চিঅ'ডি যোৰহাটত আছে খালি এইকেইদিন হোৱা নাই হ'লেই মই আপোনালোকক জনাই দিম মই আপোনালোকে নম্বৰটো ছেভ কৰি দিলে ষ্টেটাছত আপোনালোকে গম পাব কোনদিনা চিঅ'ডি হয় আৰু আদাৰৱাইজ আপোনালোকে একাউণ্ট পে'মেণ্ট কৰিলে মই থ্ৰু DTDC কুৰিয়াৰ পঠাই দিওঁ আৰু যদি কিবা এক্সট্ৰাকৈ জানিব লগা থাকে তেতিয়া মোক হোৱাটছএপ কৰিব চ' অ'কে টিল দেন বাই হেভ এ নাইচ ডে'